Good evening everyone and welcome to the session. I hope audio video gotekhini clear hoi ase. Kindly confirm if I am audible. Okay. Jodi khuni ase confirm korok. Apnalake jodi dhuniya ke audio to khuni ase then ami session to start korisu. Okay. ঠিক আছে. I hope goi ase gotekhini no. So finally apnalake jehetu koi asile computer er upor MCQ lage whether it is JAA of Gauhati High Court or any examination of Assam apnalake gome pai je computer MCQ question directly আজিকালি এটা সেগমেন্টে থাকে কম্পিউটার বলি নাই টু বা জিকে সেকশনত আমি কম্পিউটাৰৰ কোৱেশ্চন কিছুমান দেখিবলৈ পাওঁ ওকে সো আজি এটা ম্যাৰাথন সেশন হ'ব ম্যাৰাথন 1 ইয়াৰ পিছত আমি তেনেকৈ ম্যাৰাথন আনি থাকিম আই হোপ আপোনালোকে ভাল পাব যদি ভাল লাগে দেন সেশনটো আপোনালোকে কমেন্ট কৰি যাব ঠিক আছে ওকে সব ক্লিয়ার গৈ আছে ন ভেরি গুড ওকে So you can follow us on Instagram, Telegram and Facebook. আপোনালোকে আমাক ফলো কৰিব পাৰে Facebook or Study Insight Facebook page, Instagram মোক ফলো কৰিব পাৰে #Mridul_Yogi আৰু Study Insight official Telegram channel য'ত ইয়াৰ PDF টো আপোনালোকে পাই যাব ওকে ইয়াৰ PDF টো আমি Telegram channelত দি দিম by tonight আপোনালোকে সেশনটো চোৱাৰ পিছত আমি ইয়াৰ PDF টো Study Insight official Telegram channelত দি দিম ওকে ডেসক্ৰিপচনত লিংক আছে আপোনালোকে জয়েন হ'ব পাৰিব JAA আমাৰ কোৰ্স চলি আছে গুৱাহাটী হাই কোৰ্টত যি JAA তো তাৰ কমপ্লিট কোৰ্স চলি আছে ইনক্লুডিং Assamese and কম্পিউটাৰ নলেজ গুটেইখিনি থাকিব আমাৰ ষ্টাডি ইনসাইট এপ্লিকেশনত চলি আছে ADRE 3.0 আৰু তাৰ লগতে জেনাৰেল ষ্টাডিজ ফাউন্ডেশন কোৰ্স এজ ওয়েল এজ GT PGT TET আৰু বিভিন্ন কোৰ্সে চলি আছে আপোনালোকে এভেইল কৰিব পাৰিব ষ্টাডি ইনসাইট এপ্লিকেশন ওকে আসাম জিকেৰ যদি কিতাপ আপোনালোকে ভাবি আছে তেতিয়া হলে আসাম জিকে 3000তকৈ অধিক কোৱেশ্চন with Assam current affairs booklet আপোনালোকে Amazon আৰু Flipkartত পাই যাব মই লিখা কিতাপ হয় ইয়াত যথেষ্টখিনি PYQ তথা expected question include আছে ওকে very good okay so আজিৰ সেশনৰ প্ৰথমটো question I hope আপোনালোকে আনসাৰ কৰি যাব প্ৰত্যেকটো question okay what does CPU stands for very easy question CPU মানে কি হয় অপচন কোনটো কাৰেক্ট হ'ব হয় না CPU মানে আমি সৰুতে পঢ়িছিলো control ne central that is the confusing one okay bahute koy central processing unit bahute koy control processing unit now the answer is on your comment okay kune correct koribo pare nore so let me check option C boli bahute koy ase A boli moi janu etoi problem hobo central processing unit okay remember not control CPU mane hoise central processing unit option A is the correct answer thik ase now before going to the session let us have a look on the basic diagram of a computer ba ami kobo paru computer or ji pradhan component ase ji pradhan amar yar ahila homu ase ha ami abar bujilo orthat input system arithmetic and logic unit ba control unit tar loge loge output system ki hoy okay so computer eta pradhan ke input system ki hoy je jibilakor joriote ami input pradhan koru যে জিবিলাক বিশেষ মাধ্যম বা আহিলাৰ মাজেৰে আমি আমাৰ ইনপুট প্ৰদান কৰো তাক কোৱা হয় ইনপুট সিস্টেম বা ইনপুট ডিভাইসেস হে ডিভাইস বিলাকক ইনপুট ডিভাইসেস বুলি কোৱা হয় হয় না যেনে আমি মাউস এটাৰে আমি কি কৰো মাউস এটাৰে আমি ইনপুট দিও কিবোৰ্ড এখনত আমি ইনপুট দিও মাইক্ৰোফোনৰে আমাৰ অডিওটো গৈ আছে হয় না নহয় যেনেকৈ আপোনালোকে আজি সেশনটো চাই আছে যে মই ইয়াতে কথা যিখিনি কৈ আছো হেয়া মাইক্ৰোফোনৰ মাজেৰে আপোনালোকৰ মাজলৈ গৈছে সো মোৰ কেছত কি হ'ব মাইক্ৰোফোনটো ইনপুট হ'ব ওকে মাইক্ৰোফোন টু ইনপুট হ'ব ঠিক আছে ঠিক একেদৰে আপোনালোকে এই যিখন ডিজিটাল বৰ্ডত দেখি আছে বা মই যি দেখি আছো এ আউটপুট হয় আসলতে ঠিক আছে তো তেনেকুৱা হয় কিন্তু মই যি এই পেনডালৰে লিখি আছো এ ইনপুট হয় না পেনডালৰে লিখি আছো এ মই ইনপুট প্ৰদান কৰি আছো ওকে সো ইনপুট ইউনিট এটা থাকিব য'ত ইনপুট ডিভাইসেস খিনি ইউজ হয় মাজত যেটো প্ৰধান ইউনিট থাকিব হেয়া হৈছে আমাৰ CPU থাকে কন্ট্ৰোল ইউনিট এন্ড এৰিথমেটিক এন্ড লজিক ইউনিট ওকে কন্ট্ৰোল ইউনিটৰ অধীনস্থ হয় এৰিথমেটিক এন্ড লজিক ইউনিট ইয়াত কি হয় ক্যালকুলেশন বা লজিক্যাল কথাবিলাক হয় ওকে যেনেকৈ আপোনালোকে ধৰক মোবাইলত কিবা এটা এপ্লিকেশন খুলিছে সো সেই এপ্লিকেশনত কি লিখা আছে ডু ইউ ওয়ান্ট টু প্ৰসিড ইয়েস অর নো হয় না ইয়েস অর নো থাকে তো ইয়েস কৰি দিলে এটা বেলেগ ফালে লৈ যাব নো কৰিলে এটা বেলেগ ফালে ৰিডাইৰেক্ট কৰিব সো এই যিবিলাক লজিক্যাল বস্তু থাকে বা যিবিলাকত এডিশন সাবট্ৰেকশন ম্যাথমেটিক্যাল বস্তু থাকে হেয়া আলুৱে কৰে এৰিথমেটিক এন্ড লজিক ইউনিট ওকে ইয়াৰ উপৰি ইন্টাৰনাল মেমৰি কাৰেক্ট সো এই বিশেষ ইউনিটটো কোৱা হয় কন্ট্ৰোল ইউনিট য'ত এৰিথমেটিক লজিক ইউনিট থাকে ইন্টাৰ মেমৰি থাকে as well as main memory থাকে যেনেকৈ RAM আৰু ROM okay আৰু secondary storage কি হ'ব পাৰে USB হ'ব পাৰে পেন ড্ৰাইভ হ'ব পাৰে হাৰ্ড ড্ৰাইভ হ'ব পাৰে CD হ'ব পাৰে কম্পেক্ট ডিস্ক okay
সেইবিলাক হৈছে আমাৰ কন্ট্ৰল ইউনিটৰ লগত জড়িত কিছুমান কম্পোনেন্ট তাৰ পিছত আমি যদি চাওঁ আউটপুট ইউনিট যেনেকৈ আমি কিবা এটা বস্তু আউটপুটত কেনেকৈ গম পাম যে বস্তুটো মনিটৰত ৰিফ্লেক্ট হ'ব আমি যেটো ইনপুট প্ৰদান কৰো তাৰ ফলস্বৰূপে আমি আউটপুট এটা মনিটৰত পাম হয়নে এজ ওয়েল এজ আমাৰ কি হয় যে প্ৰিন্টাৰ হয় প্ৰিন্টাৰত আমি কি পাও আমি যেটো ইনপুট দিও হেয়া প্ৰিন্ট কৰি উলিয়াই আনো আল্টিমেটলি হয়নে স্পিকাৰত আমি অডিওটো শুনিবলৈ পাও ওকে তো হেকিনে হৈছে আউটপুট বস্তুখিনি জাস্ট এবাৰ বুজি লৈছো ঠিক আছে তো আমি সিম্পল কি বুজিম আমি সিম্পল বুজিম এটাই বস্তু যে ইনপুট মানে হৈছে যত আমি ইনপুট প্ৰদান কৰো ওকে আৰু সেই ইনপুট খিনি সিপিইউৰ জৰিয়তে বা কন্ট্ৰোল ইউনিটত প্ৰসেস হ'ব আৰু প্ৰসেস হোৱাৰ পিছত কি হ'ব হেয়া আউটপুট হিচাপে ওলাই আহিব ওকে হেয়া আউটপুট হিচাপে ওলাই আহিব কারেক্ট জাস্ট আ সেকেন্ড ঠিক আছে বুজি পাইছে নেক্সট কোয়েশ্চন all of the logical and mathematical calculation done by the computer happen in on the what okay যে যেবিলাক মই অলৰেডি ডিসকাস কৰিলো যেবিলাক ম্যাথমেটিক্যাল ক্যালকুলেশন নাইটোবা যেবিলাক লজিক্যাল অপাৰেশন হয় সেইবিলাক কোড হয় কোনটো বিশেষ আহিলাত হয় ইয়াতে কোৱা হৈছে মাদাৰবোৰ্ডত হয় মেমৰিত হয় সেন্ট্রাল কন্ট্ৰোল ইউনিটত হয় না সেন্ট্রাল প্ৰসেসিং ইউনিটত হয় ওকে you have to answer this question okay already মই ভালকে ডিসকাস কৰিলো হয় না কোড হয় ককচোন বহুতে কৈ আছে অপশনে ইয়েস কারেক্ট হয় না সেন্ট্রাল কন্ট্ৰোল ইউনিট বুলি কোনো ইউনিট নাই ইয়াতে যদি লিখা থাকিলে হয় কন্ট্ৰোল ইউনিট দেন it became contradictory for us কারণ কি অপশন এ দি দুটা কারেক্ট হলে হেতেন কিন্তু সেন্ট্রাল কন্ট্ৰোল ইউনিট দ্যাট ইজ সিসিইউ বুলি কোনো বস্তু নাই কম্পিউটাৰত ওকে সেন্ট্রাল প্রসেসিং ইউনিট যেটো সিপিইউ আছে সিপিইউ ভিতৰত কি থাকিব আমাৰ এৰিথমেটিক এন্ড লজিক ইউনিট আছে হয় না আলু আছে সো আমি কব পাৰো যিবিলাক ক্যালকুলেশন এজ ওয়েল এজ লজিক্যাল অপাৰেশনস বা ম্যাথমেটিক্যাল ক্যালকুলেশন হেয়া আমাৰ আলু নাইটোবা সিপিইউৰ মাজত হয় ওকে ঠিক আছে অলৰেডি পেইডত যিখিনি ষ্টুডেন্টে আছে আজি পেইডৰ ষ্টুডেন্টক মেবি লাইভত আছে আপোনালোকে গমে পায় মই কিমান ডেপথত পঢ়াইছো হয়নে সো জুনে জুনে পেইডৰ ষ্টুডেন্টে চাই আছে this session will be definitely also helpful for you আৰু as well as কোনোবাই যদি নন পেইডৰ ষ্টুডেন্ট আছে ইউটিউব ষ্টুডেন্ট কেৱল হয় তেওঁলোকৰ কাৰণে উপযোগী হয় এই সেশন আমি মাল্টিপল সেশন আনি থাকিম গুটেকিটা সেশন এটেন্ড কৰিব আপোনালোকে ঠিক আছে সো কারেক্ট আনসার হৈছে অপশন এ ওকে আমি কমপ্লিট জেনারেশনৰ পৰা পঢ়িছো পেইডত আৰু ইউটিউবতো মই যিবিলাক এমসিকিউ সেশন আনিম তাত মই প্ৰত্যেকটো বস্তুৰ আভাস অকমান ৰাখিব ট্ৰাই কৰিছো ঠিক আছে The main memory of a computer can also be called computer দুটা memory থাকে primary memory and secondary memory primary memory can be considered as a main memory okay so main memory কি বুলি কোৱা হয় internal memory primary memory তাৰপিছত primary storage and all of this কোনটো বুলি কোৱা হয় কওকচোন বহুতে আনসার কৰি আছে ভেরি গুড प्राइमरी मेमोरी বুলি কোৱা হয় না प्राइमरी मेमोरी বুলি কোৱা হয় অপশন সি বহুতে কৈ আছে কারেক্ট অপশন এ দি পালো प्राइमरी स्टोरेज ভুল হ'ব আসলে অপশন সি হ'ব এটো জনে জন অপশন সি আনসার কৰিছা কারেক্ট ওকে অপশন সি টু কারেক্ট হ'ব বাই মিস্টেক ইয়াত অপশন এ দি পালো प्राइमरी स्टोरेज বুলি প্ৰকৃততে নকয় प्राइमरी मेमोरी বুলি ক'ব পাৰো আমি ওকে অপশন সি will be the correct answer storage to generalized এটা কথা storage in the sense है hard drive होबो पारे secondary memory होबो पारे ठीक আছে next question which of the following is an example of an input device okay input device কোনটো হয় ককচোন monitor printer keyboard নে speaker তলত উল্লেখিত কোনটো এটা input device হয় let me check মই জানো input device output device আপোনালোকে ক্লাস 5 6 ত পঢ়ি আহিছে কিন্তু বহুতৰ ইতিয়াও কনফিউজ হয় ওকে সো ইয়াৰ ভিতৰত input device কোনটো হয় ক অপশন সি বুলি বহুতে কৈ আছে কারেক্ট কিবোর্ড হয় না কিবোর্ড ইজ এন ইনপুট ডিভাইস মনিটৰত আমি আউটপুট দেখিবলৈ পাওঁ হয় না সিনেমা এখন আমি চাব মন গল হেয়া ইউটিউবত কোনোবা আপলোড কৰিছে হয় না তো আপুনি ইউটিউবত সিনেমাখন চাই আছে হটষ্টাৰত সিনেমাখন চাই আছে হেয়া মনিটৰত আহিছে ইন দা সেন্স আউটপুটটো আপুনি পাই আছে ন আপুনি তো একো কৰা নাই আপুনি জাস্ট উপভোগ কৰি আছে দ্যাট ইজ দা আউটপুট প্ৰিন্টাৰত আপুনি কি পাই আছে প্ৰিন্টাৰত এটা প্ৰিন্টেড অবজেক্ট পাই আছে এখন পেজ পাই আছে এখন কিতাপৰ প্ৰিন্ট হৈ আছে ফটো ষ্টেট হৈ আছে এইবিলাক কি হয় আউটপুট হয় डेफिनेटली হয় না কিন্তু কিবোর্ডত আপুনি কিবা দেখিবলৈ পায় নেকি এটা কোনবা কোৱা স্যার কিবোর্ডত যে লাইট জ্বলে আমি লাইট দেখিবলৈ পাও দ্যাট ইজ এন এডিশনাল ফাংশন ওকে কিবোর্ডত লাইট জ্বলে হেতু এটা মানুহৰ
চখ হ'ব পাৰে, এটা ষ্টাইল হ'ব পাৰে, কিন্তু প্ৰকৃত কাম কীবৰ্ডত লাইট জ্বলোৱা নহয়, হয়নে নহয়? তো কীবৰ্ডত আমি বেছিকেলি ডাটা কি দিওঁ, ইনপুট দিওঁ আমি, হয়নে? কীবৰ্ডত যেনেকৈ আমি লিখোঁ, টাইপ কৰোঁ, ডিটিপি কৰোঁ, সেইবিলাক কীবৰ্ডত আমি ইনপুট প্ৰদান কৰোঁ। অ'কে, ইনপুট দিওঁ, কাৰেক্ট? দেন স্পীকাৰত কি শুনো আমি, যেনে স্পীকাৰত আমি অডিঅ' শুনো, গান শুনো, হয়নে? অ'কে, বহুতে মাইক আৰু স্পীকাৰত কনফিউজ হয়। দেয়াৰ ইজ এ ডিফাৰেঞ্চ বিটুইন মাইক এণ্ড স্পীকাৰ। মাইক মানে হৈছে মাইক্ৰফোন, ইয়াক শ্বৰ্টত মাইক বুলি কোৱা হয়, আৰু এটা হৈছে স্পীকাৰ। অ'কে, বহুতে ভাবে স্পীকাৰ, এটা স্পীকাৰ মানে কি, স্পীকাৰ হাতত লৈ পেলাই যে বহুতে ভাবে যে বিহু ফাংচনত স্পীকাৰত গান গায়, এনেকৈ কওঁ, কিন্তু স্পীকাৰত ৰিয়েলি সেইটো নহয়। আমি বিহু ফাংচনত যিবিলাক জুবিন দাই গান গোৱা হওক বা কোনোবা আৰ্টিষ্টে যদি গান গায়, সেয়া মাইক্ৰফোনত গায়, ঠিক আছে, মাইকত গায় বা মাইক্ৰফোনত। স্পীকাৰ হৈছে যিটো বক্স, অ'কে, যিটো চাউণ্ড বক্স, সেইটো হৈছে স্পীকাৰ। চ' স্পীকাৰ ইজ এন আউটপুট ডিভাইচ। স্পীকাৰটো কি হয়, এটা আউটপুট ডিভাইচ, ৱেৰাছ মাইক্ৰফোন এটা ইনপুট ডিভাইচ। ঠিক আছে, মনত ৰাখিব। বহুতে এইটোত কনফিউজ হয় যে স্পীকাৰটোকো ইনপুট বুলিয়ে ভাবে। ইয়াতে জ্যোতিৰ্ময়ে সুধিছে টাচ স্ক্ৰীনটো কি ইনপুট হ'ব নে আউটপুট হ'ব? টাচ স্পীডটো হাইব্ৰিড হ'ব। অ'কে, এতিয়া টাচ স্পীডত তুমি যিটো টাচ কৰিবা সেইটো তোমাৰ ইনপুট হ'ব, হয়নে নহয়? টাচটো ইনপুট হ'ব, আৰু যিটো বস্তু তুমি আল্টিমেটলি স্ক্ৰীনত পাবা সেইটো কি হ'ব, আউটপুট হ'ব। গতিকে ইনপুট আউটপুট এইটো হাইব্ৰিড হয় টাচ স্ক্ৰীনটো, ঠিক আছে? So correct answer is option C. What is the smallest unit of data in computer? Computer smallest unit কি হয়? Computer smallest unit কি হয় কক? কমেন্টত জনাক যোনে যোনে পাৰে। অপশন সি বুলি বহুতে কৈছে বিট, ভেৰি গুড। ওকে, বাইনাৰী ডিজিট বিট, ঠিক আছে? বিট মানে হৈছে বাইনাৰী ডিজিট, অৰ্থাৎ কম্পিউটাৰে কেৱল 0 আৰু 1 বুজি পায়। কম্পিউটাৰ কেন আণ্ডাৰষ্টেণ্ড অনলি 0 এণ্ড 1। ওকে, দ্যাট ইজ মেচিন লেংগুৱেজ। মেচিন লেংগুৱেজত কি আছে, 0 আৰু 1। তো মেচিন লেংগুৱেজ মানে কি, যেনেকৈ কম্পিউটাৰক আপুনি যদি কয় হাউ আৰ ইউ, লেটছ সে আপুনি কাৰোবাক এটা মেইল লিখি আছে, মেইলত লিখিছে হাউ আৰ ইউ। এতিয়া কম্পিউটাৰৰ ভিতৰত থকা চিষ্টেমটো হাউ আৰ ইউ মানে বুজি নাপায়। সেই হাউ আৰ ইউটো কম্পিউটাৰে কি কৰিব, হাউ আৰ ইউটো এটা এডভান্স লেংগুৱেজ হয়, বা এইটো এটা আমি ক'ব পাৰোঁ এটা এনেকুৱা লেংগুৱেজ যিটো ইউজাৰ ফ্ৰেণ্ডলি হয়, আমি বুজি পোৱা লেংগুৱেজ। তো এই লেংগুৱেজটো কম্পাইলাৰে কি কৰিব, কম্পাইল কৰিব। অ'কে, কৰি পেলাই তাক মেচিন লেংগুৱেজলৈকে লৈ যাব, 0 1 বাইনাৰী ডিজিটলৈকে লৈ যায় নৰ্মেলি। 0 0 1 1 1 এনেকুৱা, আপোনালোকক মই পিছত এইবিলাক ডিটেইলছত লৈ যাম বাৰু। অ'কে, চ' যিটো আমাৰ আটাইতকৈ ফাণ্ডামেণ্টেল সেয়া হয়, ইউনিট হয়, বা আটাইতকৈ মিনিমাম স্মলেষ্ট ইউনিট হয় কম্পিউটাৰৰ মেমৰিৰ, সেয়া হৈছে আমাৰ বিট। অ'কে, BID অৰ্থাৎ বাইনাৰী ডিজিট, ঠিক আছে? এতিয়া পৰীক্ষাত কেতিয়াবা সোধা হয়, হোৱাট ইজ 1 বাইট ইকুৱেল টু হাউ মেনি বিট, চবে জানে আপোনালোকে, হয়নে? তো এই যিটো বিট হয় সেইটো নৰ্মেলি এটা 0 নাইটোবা এটা 1, এইটোকে এটা বিট বুলি কোৱা হয়। অ'কে, বাইনাৰী ডিজিট, ঠিক আছে? এতিয়া আপোনালোকে গমে পায় কিমান 1 কেবিত কিমান বিট হয়, 1 কেবিত কিমান বিট হয়, কমেণ্টত জনাওক, ঠিক আছে? 8 লিখিছে, 8 বাইট লিখিছে প্ৰীতমে, 8 বাইট নহয় একজেক্টলি, 8 বিটত 1 বাইট হয়, ঠিক আছে? ইয়েছ, বিট, বাইট, কিলোবাইট, মেগাবাইট, গিগাবাইট, টেৰাবাইট, পেটা, এক্সা, হয় না? টেৰা, পেটা, এক্সা। অ'কে, এইবিলাক মই ৰাখিছোঁ, অকণমান পিছত আপোনালোকে পাই যাব। হোৱাট ইজ দ্য ফাংচন অফ ৰেম? অ'কে, চ' বিফৰ গোয়িং টু দ্য নেক্সট কুৱেশ্যন, মনত ৰাখিব 4 বিটত কি হয়, 1 নিবল হয়। এইটো কুৱেশ্যন আহি থাকে, 1 নিবল। এইটো হাফ বাইট বুলিও কোৱা হয়, হাফ বাইট বুলিও কোৱা হয়। অ'কে, আৰু 8 বিটত কি হয়, 8 বিটত হয় 1, ক্ষমা কৰিব, 1 বাইট। অ'কে, ঠিক আছে? আৰু 1024 বাইটত কি হয়, 1 কিলোবাইট। আমি যে কওঁ 1 KB, দেন এগেইন 1024 কিলোবাইটত 1 MB, 1024 MBত 1 GB, হয়নে? 1024 GBত 1 TB, এনেকৈ গৈ থাকিব, কাৰেক্ট? অ'কে, 8 bit itu. Correct? What is the function of RAM? Okay, RAM or function কি হয়? Stores data permanently, stores data temporarily while the computer is on, processes data and displays output. What is the function of RAM? Next question or answer B বুলি কৈ আছে, ইয়াতে বিলটি হৈছে option B. Yes, correct. Option B is the correct answer. ঠিক আছে? Option B is the correct answer. Stores data
temporarily while the computer is on. Okay, আপোনালোকে গমে পায় primary memory দুটা আছে RAM and ROM. Okay, এটা কম্পিউটাৰত যি আমাৰ ডাটাটো কম্পিউটাৰটো খোলাৰ লগে লগে সেই কম্পিউটাৰটো অপাৰেট কৰিবৰ কাৰণে ফাংচনটো চলি যাবৰ কাৰণে সেই বিশেষ অপাৰেটিং সিস্টেমটো চলি যাবৰ কাৰণে আসলতে যেটো মেমৰি লাগে তাক কোৱা হয় RAM আৰু এই RAMটো কি হয় ভলেটাইল হয় ভলেটাইল মানে কি আপুনি যেতিয়া খুলিব তেতিয়া থাকিব তাৰ পিছত নোহোৱা হৈ যাব যেতিয়া আপুনি শাটডাউন কৰিব RAM হৈ যাব তেতিয়া RAMৰ কাম যেতিয়া কম্পিউটাৰটো অন থাকিব ওকে ঠিক আছে তো ইয়াত কোৱা হৈছে stores data temporarily while the computer is on okay এই on মানে বন্ধ খোলা থকাৰ কথা কৈছে on ঠিক আছে যে কম্পিউটাৰটো যেতিয়া অন থাকিব তেতিয়া RAM কি কৰিব ডাটা ষ্ট'ৰ কৰিব আৰু ROM টো পাৰ্মানেন্টলি ডাটা ষ্ট'ৰ কৰি ৰাখে কাৰেক্ট so option B is the correct answer which of the following is not an operating system okay operating system কাক কোৱা হয় যেনেকৈ আমি Windows 7 Windows 10 এইবিলাক যে আমি লগাও Windows 10 হয় না Windows XP আছিল আগত Windows XP Windows 7 Windows 8 এইবিলাক আছিল হয় না তো এইবিলাকে হৈছে অপাৰেটিং সিস্টেম অৰ্থাৎ কম্পিউটাৰ এটা চলি যাব কাৰণে তাত যি সিস্টেম সফটওয়্যাৰ থাকে তাকে কোৱা হয় অপাৰেটিং সিস্টেম ওকে কারেক্ট তো অপারেটিং সিস্টেম নহয় কিন্তু খুদা হৈছে which of the following is not an operating system Windows আমি গমে পাও Windows হয় Android Google Chrome Linux কোনটো কক yes very good নাজমুলে কৈছে আপোনাৰ Chrome browser definitely হয় না Chrome browser আজিকালি তো Chrome তো সবৰে হাতে হাতে থাকে হয় এটা সময়ত Chrome নাছিলে Mozilla Firefox আছিলে তাৰ আগত কি আছিল Opera Mini আছিলে UC browser আছিলে হয় না আপোনালোকে যদি 90s ৰ কিট হয় এই UC ব্রাউজাৰৰ এটা কি হিয়াল এটা আছিল ন ফক্স এটা আছিল UC ব্রাউজার আছিল ওকে ঠিক আছে আজিকালি লৰা ছোৱালী ফেসবুক কৰে এটা সময়ত অৰ্কুট আছিল অৰ্কুট আমি অৰ্কুটৰ একাউন্ট খুলিছিলো যেতিয়া আমি স্কুলিং কৰি আছিলো তো অৰ্কুট আছিল অৰ্কুট গৈ পেলাই ফেসবুক আহিলে UC ব্রাউজার অপেরা মিনি মানে মনত আছে না তো তেনেকুৱা কথা ওকে এনিৱে Windows এটা কি হয় অপাৰেটিং সিস্টেম হয় Android itself is an operating system আপোনালোকৰ মোবাইলত আজিকালি সবৰে Android হয় ন Android টো এটা অপাৰেটিং সিস্টেম হয় Linux টো এটা অপাৰেটিং সিস্টেম হয় ওপেন সোর্স Linux ওপেন সোর্স মানে Linux আপুনি কিনিব নালাগে ওকে যেনেকৈ Windows XP প্ৰকৃততে আমি পেইড ভাৰ্সন ল'ব লাগে বাই দ্য ওয়ে আমি কি লও ইয়াৰ আমি ইয়াৰ হেক ভাৰ্সন বা কপি ভাৰ্সনে লও বাৰু হয় না এনিৱে Linux টো এটা ওপেন সোর্স অপাৰেটিং সিস্টেম হয় Windows এটা অপাৰেটিং সিস্টেম হয় Android হয় Google Chrome to eta web browser hoy jot ami browse koribo paru hoy na next question which of the following is considered the brain of computer ami sobe jano CPU hoy na central processing unit hetu brain of computer boli koa hoy computer or brain boli koa hoy easy question what does BIOS stands for BIOS mane ki hoy what is BIOS porikhat ahi joa question aru আজিৰ সেশনত যথেষ্টখিনি টাফ কোৱেশ্চনো মই নাই লোৱা কেলে কি যাতে আপোনালোকে এটা ওয়ার্ম আপ পায় ওকে আজিৰ সেশনটো জাস্ট এটা ওয়ার্ম আপ সেশন হয় ইয়াত আপোনালোকে ভালেখিনি কোৱেশ্চন পাৰিব ওকে বায়োস মানে কি হয় কক ভেরি গুড বহুত আনসার কৰি আছে বেসিক ইনপুট আউটপুট সিস্টেম অপশন এ ইজ দ্য কারেক্ট আনসার ওকে সো বায়োস হৈছে এটা সিস্টেম যোনে কি কৰে আমাৰ যি ইনপুট আছে ওকে আৰু আউটপুট আছে ইয়াক কানেক্ট কৰে ওকে অৰ্থাৎ আমি দিয়া ইনপুট বা যিখিনি ইনপুট আমাৰ কম্পোনেন্ট আছে সেইখিনি এটা সিস্টেমৰ মাজেৰে আউটপুটৰ লগত কানেকশন কৰিবলৈ যি সিস্টেম হৈছে বায়োস সিস্টেম ওকে বেসিক ইনপুট আউটপুট সিস্টেম পৰীক্ষাত আহি থাকে ওকে বায়োস মানে কি বেসিক ইনপুট আউটপুট সিস্টেম what is the purpose of a modem okay modem or purpose ki hoy to increase computer speed to connect the computer to the internet to store data and to print documents okay modem mane hoise modulator demodulator porikhat ketaba ahe modulator demodulator ঠিক আছে modem mane hoise modulator demodulator so ইয়াৰ পৰা mo আহিব mo আৰু ইয়াৰ পৰা dem আহিব modem so modem or কাম কি হয় অপশন বি গৈ আছে বহুতে টু কানেক্ট কম্পিউটাৰ টু দা ইন্টাৰনেট ভেরি গুড এইটো বস্তু আগতে আমি ব্যৱহাৰ কৰিছিলো যেতিয়া 2G ৰ পৰা 3G আহিছিল হয় না আমি কি বুলি ডাংগল বুলি কৈছিলো ডাংগল ওকে 2G ৰ পৰা 3G আহিছিল এনেকুৱা এটা মডেম আছিল এনেকুৱা ঠিক আছে ইয়াত সিম কাৰ্ড ভৰাব পাৰি বা ইয়াত মেমৰি ভৰাব পাৰি এনেকৈ লাইট এটা জিলিকি থাকে হয় না এনেকৈ ভৰালে আমি নেট কৰো ওকে ফেসবুকত এটা ফটো আপলোড দি পেলাই
গা চা ধুই আহোঁ একেবাৰে ভাত চাত খাই আহি চাওঁ যে 90% আপলোড হয়নে আপোনালোকে আগতে পাগল ৱৰ্ল্ড তাৰ পৰা গান ডাউনলোড কৰিছিলে নিশ্চয় হয়নে songs.pk কিবা কিবি ৱেবছাইট আছিলে হয়নে তো আল্টিমেটলি কিমান ফাৰ্ষ্ট আচলতে কম্পিউটাৰ বা আমাৰ ডিজিটেল প্লেটফৰ্মবিলাক কিমান বেছি ফাৰ্ষ্ট গ্ৰ' হৈ আছে আপোনালোকে তাতে ক'ব পাৰে হয়নে এনেকুৱা দিন কিছুমান গৈছে যে আমি কম্পিউটাৰ ইউজ কৰিবৰ কাৰণে আমি কি কৰিছিলোঁ আমি কেফেত গৈছিলোঁ কেফেত গৈ পেলাই 20 টকা 30 টকা দি বহি পেলাই উইণ্ডোজ খুলিছিলোঁ হয়নে উইণ্ডোজ XP খুলিছিলোঁ গুগল খুলিছিলোঁ অ'কে চ' আজিৰ ডেটত আপোনালোকে লাইভ ষ্ট্ৰীম চাই আছে চ' মডেমৰ কাম বেচিকেলি হয় কম্পিউটাৰত কি হয় ইণ্টাৰনেটৰ লগত কানেক্ট কৰে টু কানেক্ট দ্য কম্পিউটাৰ টু দ্য ইণ্টাৰনেট অ'কে যে আমাৰ যি ইণ্টাৰনেট সেৱা তাৰ লগত কানেক্ট কৰে মডেমৰ কাম হয় হোৱাট ইজ কেটছ ইন কম্পিউটাৰ আৰ্কিটেকচাৰ অ'কে কেটছ কি হয় এই কেটছটো আপোনালোকে মোবাইলতো দেখি থাকে অ'কে আৰু কেটছে কি কৰে কাম সোনকালে কৰোৱায় কেটছৰ কাম হৈছে শ্বৰ্টকাট অ'কে নাও কেটছটো আচলতে কি হয় এই টাইপ অফ ভাইৰাছ হয় a small first memory used to store frequently access data a type of storage device and a network protocol কি হয় কক বহুতে আনসার কৰি আছে ভেরি গুড সেইটো নাই নেকি কক আনসার কৰক আপোনালোকে অপশন বি বহুতে আনসার কৰিছে ভেরি গুড a small first memory used to store frequently access data হয় না option b is the correct answer চাব আপোনালোকে লেটস সে কি আপোনালোকে গুগল ক্ৰম ইউজ কৰি আছে হয় না যেটো ওয়েবসাইট আপোনালোকে ৰেগুলাৰলি ভিজিট কৰি থাকে সেই ওয়েবসাইটটোত জাস্ট এটা এলফাবেট মাৰ দিলে হ'ল আপোনালোকে এতিয়া চাব ধৰক এইটো ইউআৰএল আছে ঠিক আছে ইউআৰএল আপোনালোকে ইয়াত ইউআৰএল মানে তো জানে না কি ইউআৰএল মানে ইউনিফৰ্ম ৰিসোৰ্স লোকেটৰ হয় না এইটোৰ বিষয়ে পৰীক্ষাত আহে এনিৱে ইউআৰএল তো ইয়াত আপোনালোকে লেটস সে কি কিবা এটা ওয়েবসাইট মাৰিলে জানে জি বুলি মাৰিলে তো লগালগ কি আহিব গুগল আহি যাব হয় না লেটস সে কি আপোনালোকে কিবা এখন সিনেমা চাব তো সেই সিনেমাখন বা সেই বিশেষ ওয়েবসাইটটোত যেনে মুভিজ ধৰক movies.in ওকে তো MO মাৰি দিয়াৰ লগে লগে আপোনাৰ কি হ'ব মুভিজ বুলি আহি যাব দেন আপুনি ক্লিক কৰিব সেই বিশেষ পেজটো যেটো পেজত আপুনি গৈ থাকে এই পেজটো লগালগ আহি যায় এইবিলাক কাম কৰে আমাৰ কেচ মেমৰি ওকে আমাৰ এন্ড্ৰইডতো থাকে এইবিলাক ঠিক আছে a small first memory used to store frequently accessed data যিবিলাক ডাটা আমি ৰেগুলাৰ বা সঘনাই আমি ইউজ কৰি থাকো সেইবিলাক ডাটাক ডাইৰেক্টলি আমাক ৰিডাইৰেক্ট কৰোৱাই দিয়ে ওকে নতুনকৈ তাক আমি টাইপ কৰিব নালাগে বা নতুনকৈ আমি সেই বিশেষ পেজটোত যাব নালাগে তো কেচ হৈছে এক প্ৰকাৰৰ মেমৰি যাক আমি ফাৰ্ষ্ট মেমৰি বুলি ক'ব পাৰো ওকে নেক্সট কোৱেশ্চন which of the following is a high level programming language okay high level language কোনটো হয় তলত উল্লেখিত ইয়াতে কোৱা হৈছে assembly language machine language python বা binary code কক কোনটো হয় ক'ব পাৰিব আপোনালোকে ইয়াতে নাজমুলে কৈছে কেটছটো ক্লিয়াৰ কৰি দিয়ে কেটছটো ক্লিয়াৰ কৰে মানে কি যেতিয়া ফোন এটা স্লো হৈ যায় তেতিয়া কেটছ মেমৰি ক্লিন কৰিব লাগে হয় না ওকে কক এটো কোৱেশ্চনৰ আনসাৰ কি হ'ব ডি নেকি বুলি খুদিছে সি হ'ব বুলি কৈছে কোনোবা ওকে প্ৰিতমে কৈছে পাইথন ওকে ইয়াত জনে অপশন সি আনসাৰ কৰিছা কাৰেক্ট হয় ওকে ইয়াত কোৱা হৈছে হাই লেভেল ল্যাঙ্গুৱেজ কি হ'ব পাৰে যেনেকৈ C++ হ'ব পাৰে হয় না পাইথন হ'ব পাৰে জাভা হ'ব পাৰে এইবিলাক হাই লেভেল ল্যাঙ্গুৱেজ ঠিক আছে এইবিলাক ল্যাঙ্গুৱেজ হিউম্যান ফ্ৰেন্ডলি হয় আমি মানুহে বুজি পাও ওকে কিন্তু মেশিনে বুজি নাপায় এইবিলাক ল্যাঙ্গুৱেজ ওকে নাও ল্যাঙ্গুৱেজ বুলি কৈ আছো what is language মানে কম্পিউটাৰ ল্যাঙ্গুৱেজ কি আছে যেনে assembly language আছে machine language আছে ওকে বাইনাৰী কোডে machine language হয় ওকে low level language assembly language binary code মানে হৈছে machine language so ইয়াত কোৱা হৈছে high level language python এটা high level language which are user friendly or we can say normal human can understand it okay আমি মানুহে ইয়াক বুজি পাও so python is an example of high level language what does html stands for okay এইটো কোৱেশ্চন পৰীক্ষাত বহুবাৰ আহি গৈছে বহুবাৰ আহিছে বিভিন্ন পৰীক্ষাত আহি গৈছে অসমৰ পৰীক্ষা বিশেষকৈ গুৱাহাটী হাইকোৰ্ট নাইবা আমি যদি তেনেকুৱা LDA কপি টাইপিছ এনেকুৱা বিশেষ পদবীৰ পৰীক্ষা বিলাকত আমি দেখো আমাৰ হেয়া
গুৱাহাটী হাইকোৰ্টৰ উপৰি আমাৰ যি সেক্ৰেটাৰিয়েটৰ বিভিন্ন পোষ্টতো এইবিলাক কুৱেশ্যন আহি গৈছে HTML মানে সবে জানে আজিকালি হাইপাৰটেক্সট মাৰ্কআপ লেংগুৱেজ হয় না হাইপাৰটেক্সট মাৰ্কআপ লেংগুৱেজ HTML জাস্ট এইবিলাক ৰিভিজন হয় মই জানো আপোনালোক বহুতে এইবিলাক জানে what is the purpose of a compiler okay compilerৰ purpose কি হয় মই অকমান আগতে কৈছিলো আপোনালোকক যে কম্পাইলাৰে এটা বস্তু কি ট্ৰান্সলেট কৰে ওকে ইয়াত কোৱা আছে টু এক্সিকিউট কোড ডাইৰেক্টলি নো টু ট্ৰান্সলেট হাই লেভেল ল্যাঙ্গুৱেজ ইনটু মেচিন ল্যাঙ্গুৱেজ দ্যাট ইজ হাই লেভেল কোড টু মেচিন কোড ওকে হয় না কম্পাইলাৰৰ কাম কি হয় যে হাই লেভেল কোড অৰ্থাৎ হাই লেভেল ল্যাঙ্গুৱেজক মেচিন কোডলৈকে লৈ যায় তাৰ মানে কি বুজিছো লেটস সে আপুনি কম্পিউটাৰত টাইপ কৰিলে যে টপ 5 কারেন্ট অ্যাফেয়ার্স লেটস সে আপুনি পঢ়ি আছে হয় না আপোনালোকে এইবিলাক সার্চ কমে কৰে হয় না सैयारा टू कब निकलेगा এইবিলাক সার্চ কৰিব পাৰে বহুতে এনিৱে টপ 5 কারেন্ট অ্যাফেয়ার্স কোনোবাই টাইপ কৰে লেটস সে এটা एग्जांपल লৈছো ঠিক আছে এতিয়া এই টপ 5 কারেন্ট অ্যাফেয়ার্স তো কম্পিউটারে বুজি পাব নেকি যে কম্পিউটারে কব যে আচ্ছা এই কারেন্ট অ্যাফেয়ার্স বিচাৰিছে মই উলিয়াই দিও তেনেকুৱা নহয় কম্পিউটারে বুজি নাপায় এইবিলাক সো কম্পিউটারে এই TOP 001100 এনেকুৱা বিশেষ ল্যাঙ্গুৱেজত বুলিব 5 মানে 01 এনেকুৱা ধৰণৰ কিছুমান ল্যাঙ্গুৱেজত গুছি যাব এইবিলাক কোৱা হয় বাইনাৰী কোড ওকে এইবিলাক কোৱা হয় বাইনাৰী কোড বা মেচিন কোড এটো হৈছে মেচিন ল্যাঙ্গুৱেজ ঠিক আছে সো কম্পাইলাৰে সেই বিশেষ কামটো কৰে যে যি আমাৰ হাই লেভেল ল্যাঙ্গুৱেজ আছে ঠিক আছে HLL তাক আমাৰ মেচিন ল্যাঙ্গুৱেজলৈকে লৈ যায় ওকে মেচিন ল্যাঙ্গুৱেজলৈকে লৈ যায় মনত ৰাখিব হয় না নহলে তো কম্পিউটাৰে সব মনত ৰাখি থলে হয় না দেউতাকে আহি খুদিব কম্পিউটাৰক মোৰ লৰাটো কি চাইছে কম্পিউটাৰত বাপৰে বা আপোনাৰ লৰাটো আমুক ভিজিট কৰে হয় না তো কম্পিউটাৰ এটা এনেকুৱা সিস্টেম হয় য'ত কম্পিউটাৰে কেৱল মেচিন ল্যাঙ্গুৱেজ বুজি পায় আৰু তাত ইন্টাৰপ্ৰেটাৰ কম্পাইলাৰ সেইবিলাকে ট্ৰান্সলেট কৰিব ওকে আপুনি দিয়া ডেটা কম্পিউটাৰে বুজি নাপায় ওকে ইয়াত কোৱা হৈছে টু ট্ৰান্সলেট হাই লেভেল কোড ইনটু মেচিন কোড ঠিক আছে which memory is volatile in nature okay কোনটো মেমৰি volatile হয় কোনটো মেমৰি volatile না what is volatile যদি ইয়াৰ ৰিয়েল মিনিং চাও volatile কাক কোৱা হয় যে কিবা এটা বস্তু যদি কি হয় খুব বেছি নৰম হয় এই বস্তুটো বতাহত মিহলি হৈ যায় তাক volatile বুলি কোৱা হয় তো নরমালি volatile শব্দটো কি হয় জানে আমি কিছুমান বস্তু ব্যৱহাৰ কৰো যেনে পেট্ৰল ইজ volatile হয় না আপুনি যদি নরমাল এৰিয়াত পেট্ৰল থৈ দিয়ে খোলা জায়গাত যদি থৈ দিয়ে পেট্ৰল কি হয় volatile হয় কাৰণে বতাহত মিহলি হৈ যায় কেৰোচিন নেপথালিন এইবিলাক volatile হয় তো volatile মানে কি যেটো বস্তু নিষ্ক্ৰিয় হৈ যায় অকমান পিছত ওকে তো তেনেকুৱা কথা যে কম্পিউটাৰ মেমৰিত কিছুমান মেমৰি আছে যাক volatile বুলি কোৱা হয় নট কিছুমান এটা মেমৰি হেয়া হৈছে RAM অৰ্থাৎ কি RAM আপুনি যেতিয়া কম্পিউটাৰ খুলিব তেতিয়া RAM টো থাকিব কম্পিউটাৰ বন্ধ হৈ গল RAM নাইকিয়া হৈ গল ইট ইজ নট permanent okay it is temporary or volatile so that is why ইয়াক volatile বুলি কোৱা হয় না ঠিক আছে যেনেকৈ কম্পিউটাৰত আমি ভাইৰাছ শব্দটো পাও তো কম্পিউটাৰ ভাইৰাছ মানে কি কম্পিউটাৰ ভাইৰাছ হাতেৰে চুই যদি আপুনি ভাত খায় আপোনাৰ কিবা জ্বৰ চৰ হ'ব নেকি নহয় তো কম্পিউটাৰৰ দুনিয়াখনক আমাৰ নরমাল হিউম্যান ল্যান্ডৰ লগত তুলনা কৰা হয় কম্পিউটাৰৰ ভাইৰাছ কম্পিউটাৰৰ মালৱেৰ এটা হয় ঠিক একেদৰে কম্পিউটাৰৰ ভিতৰত volatile memory in the sense হেয়া আমাৰ নরমাল পেট্রোল ডিজেল যি volatile হয় সেইটো কথা নাই কোৱা ঠিক আছে তাক জাস্ট কি কৰিছে এটা তুলনা কৰিছে ঠিক আছে সো volatile memory হয় RAM মানে হৈছে random access memory হয় না আপোনালোকে সবে জানে random access memory correct আৰু ROM মানে হৈছে read only memory okay read only memory correct RAM loses data when power is off okay যেতিয়া power to off থাকে তেতিয়া RAM এ data loss কৰি দিয়ে ঠিক আছে moving to the next question 1 kilobyte that is 1 KB equal to what অকমান আগতে মই কৈছিল মনত ৰাখিব 1024 সদায় হৈ থাকিব okay 1 KB 1024 বাইট অকমান আগতে কৈছিল মই হয় না 1 KB 1024 বাইট ঠিক আছে আগতে আমি 2008-9 চনত যেতিয়া ইন্টাৰনেট কৰিছিল 9-10 মানত নতুনকে ফোন আহিছিল তেতিয়া এখন ফটো 30 KB 40 KB থাকে
হয় না আজিকালি এমবিত থাকে এখন ফটো 10 এমবি 15 এমবি 20 50 এমবি লৈকে হয় ডিএসএলআৰ ৰ ফটোটো বহুত এমবি হয় বাৰু তো এই বস্তুবিলাক এটা সময়ত জিবিত যাব আপোনালোকে মন কৰিব এটা সময়ত জিবিত যাব হয়তো এখন ফটো 1 জিবি এনেকুৱা দিনো আহিব কেতিয়াবা ঠিক আছে এটা সময়ত কি আছিল এটা গান ডাউনলোড কৰো 5 এমবিৰ গান এটা সেই গানটো ডাউনলোড কৰিব 20 মিনিট আধা ঘণ্টা লাগে হয় না আজিকালি এটা গান ডাউনলোডে নকৰে মানুহে আজিকালি ওকে এনিৱে এই গোটেইখিনি বস্তু আপোনালোকে এটা স্ক্ৰিনশ্বট লগাই ল'ব পাৰে ওকে পৰীক্ষাত এই কনভাৰজনখিনি আহি থাকে ঠিক আছে ওকে এই কনভাৰজনখিনি পৰীক্ষাত আহি থাকিব ইম্পৰ্টেন্ট হয় যে বিট মানে হৈছে বাইনাৰী ডিজিট ওকে যিকোনো নাম্বাৰ হ'ব পাৰে 0 হ'ব পাৰে 1 হ'ব পাৰে এগেইন 1 হ'ব পাৰে 0 সো এই 1 বিট মানে এটা 0 1 বিট মানে এটা 1 হ'ব পাৰে এটা 0 হ'ব পাৰে 4 বিটছত 1 নিবল হয় 4 বিটছত 1 নিবল ঠিক আছে 1 নিবলত 4 বিট 8 বিটছত কি হয় 1 বাইট হয় ইয়াৰ পৰা গোটেই ক্যালকুলেশনটো একে হৈ যাব সো বাইট 1024 বাইট 1 কিলোবাইট 1024 কিলোবাইট 1 মেগাবাইট MB আমি যে কওঁ ন 1 MB 2 MB MB 1024 MB 1 GB 1 GB 1024 GB 1 TB 1 TB আজিকালি ল্যাপটপ বিলাক কি হয় ল্যাপটপ কম্পিউটাৰ 1 TB বুলি কয় না হাৰ্ড ডিস্ক হ্যাঁ ঠিক আছে 1024 TB 1 PB ওকে এটা ভৱিষ্যতে আপোনাৰ লৰা বা আপোনাৰ নাতি পুতিয়ে যদি ভৱিষ্যতে কম্পিউটাৰ ইউজ কৰে তেতিয়া সিহঁতক যদি আপুনি কয় তোমাক মই 1 TB ল্যাপটপ এটা কিনি দিম বুলা হাহিব তেতিয়া আপোনাৰ ওপৰত ঠিক আছে সিহঁতে 1 TB দিনত নাথাকে 1 TB 1 EB গুচি যাব ঠিক আছে সো এনেকৈ 1024 PB 1 exabyte 1024 exabyte 1 zettabyte 1024 zettabyte 1 yottabyte and 1024 YBit 1 brontobyte and 1024 brontobyte 1 geobyte okay আৰু যদি পৃথিৱীখন বাছি থাকে তেতিয়ালৈকে কম্পিউটাৰ চলি থাকে ইয়াৰ পিছত আৰু আহিব পাৰে কি ভাগিবি ওকে তো এইখিনিলৈকে এতিয়ালৈকে সাইন্টিস্টে উলিয়াইছে পিছত হয়তো আৰু তাক নামাকৰণ কৰিব হয় না ওকে আই হোপ আপোনালোকে স্ক্ৰিনশ্বট ৰাখিছে ইয়াতে নাজমুলে কৈছে 1024 কিয় থাকে স্যাৰ সদায় কিয় ডাইৰেক্টলি 1000 নাথাকে সেইটোৱে লজিক তাতে কিবা হয়তো আছে কিবা ৰিজন থাকিব পাৰে আই এম একচুয়ালি নট এভাৰ ডাইৰেক্টলি কিন্তু হয় মানে হয় আৰু ঠিক আছে হয় মানে হয় হয় না শপিং কৰিব গলে 1000 কিয় লিখা নাথাকে নাই 1109999 এনেকুৱা কিয় লিখা থাকে থাকে আৰু হয় না এটা টেক্স লিপ থাকে বিভিন্ন ইস্যু থাকে ইয়া কম্পিউটাৰৰ ক্ষেত্ৰত অকমান হয়তো বেলেগ হ'ব I am not aware of this এটো অকমান চাই লব আপুনি 1024 কিয় হয় কিন্তু নরমালি হয় ঠিক আছে প্ৰাইমাৰী মেমৰি যাক মেইন মেমৰি বুলি কোৱা হয় মই অলৰেডি কৈছো যে RAM আৰু ROM RAM কোৱা হয় random access memory volatile memory that temporarily stores data and instruction that CPU is actively using and it allows for quick read and write access okay তো read only random access memory কি হয় টেম্পৰাৰি হয় অলৰেডি কৈছো যে CPU এ লগে লগে ইয়াত actively ইয়াক গ্ৰহণ কৰে আৰু ইনস্ট্ৰাকশন দিয়ে ঠিক আছে ROM মানে হৈছে read only memory কোৱা হৈছে non volatile memory okay এটো volatile নহয় non volatile that stores permanent instruction for the computer such as the boot up sequence okay the computer এটা boot up কৰিলে যেতিয়া আৰম্ভণিতে boot up কৰা হয় এই গোটেইখিনিতে যি মেমৰি লাগে সেয়া আমাৰ ROM মেমৰিয়ে কন্ট্ৰোল কৰে okay secondary memory যেনে hard disk drive HDD solid state disk drive okay hard disk drive to এটো আপোনালোকে গমে পায় এনেকুৱা ধৰণৰ বিশেষ কিছুমান কেস থাকে ন এনেকুৱা হাৰ্ড ড্ৰাইভ থাকে এনেকুৱা ইমান হকত নহয় এনেকুৱা ধৰণৰ ঠিক আছে এনেকুৱা কিছুমান কেছত থাকে ন হাৰ্ড ড্ৰাইভ ওকে USB থাকে সলিড স্টেট ড্ৰাইভ তো অকমান এনেকুৱাই হয় দেখিবলৈ অকমান পাতল হয় নন ভোলাটাইল ষ্টৰেজ ফৰ লং টাৰ্ম ডাটা ষ্টৰেজ ওকে যে সেকেন্ডাৰী মেমৰিৰ ভিতৰত এইবিলাক মেমৰি আহে যিবিলাক নন ভোলাটাইল হয় অৰ্থাৎ এইবিলাক উৰি যোৱাৰ চান্স নাথাকে টেম্পৰাৰি নহয় পার্মানেন্ট হয় ঠিক আছে কিন্তু এইবিলাক লং টার্ম ইউজৰ কাৰণে ব্যৱহাৰ কৰা হয় আদাৰ ষ্টৰেজ ডিভাইস যেনে আমাৰ USB ড্ৰাইভছ হ'ব পাৰে অপটিকেল ডিস্কত কি আহি যাব যেনে CD হয় না অপটিকেল ডিস্ক কিয় কোৱা হয় অপটিকেল মানে কি ইয়াত ৰে জড়িত হৈছে ৰে ৰশ্মি এটা ৰে মানে কি ইয়াত জড়িত হৈছে লেজাৰ ওকে লেজাৰ আপোনালোকে গম পায় CD যি হয় এই CD কেছেট এখনৰ ম্যাক্সিমাম ষ্টৰেজ কিমান হয় 700 MB 700 MB ঠিক আছে এখন CD কেছেটৰ ম্যাক্সিমাম ষ্টৰেজ ক্যাপাসিটি হয় 700 MB আৰু ইয়াৰ যেটো টেকনলজি ইউজ হয় ফৰ the storage of data সেয়া হৈছে লেজাৰ টেকনলজি ওকে আপোনালোকে CD ডিস্ক আগতে সৰুতে ইউজ কৰিছে
হয়নে নিশ্চয় দেখিছে এতিয়াও দেখিছে হয়তো সেই চিডি ডিস্কখন আপোনালোকে এনেকৈ ৰ'দৰ পোহৰত বা লাইটত চালে কি হ'ব জিলিকি থাকে হয়নে তাত আমি স্পেক্ট্ৰাম দেখিবলৈ পাওঁ অলমষ্ট তো সেয়া আচলতে লেজাৰ টেকনলজি ঠিক আছে যেনেকৈ এটা সময়ত আমি কি দেখিছিলোঁ টেপ দেখিছিলোঁ টেপত যি বজে তাত ৰিল থাকে তো তাতো কি আছিলে বিভিন্ন ৰেৰ জৰিয়তে আচলতে সেয়া বাজে সেই টেপবিলাকত থকা ৰে অ'কে এনিৱে নেক্সট কুৱেশ্যন ইন এক্সেল দ্য ইণ্টাৰছেকশ্যন অফ ৰ' এণ্ড কুলম ইজ কল্ড অ'কে এইটো MS অফিচৰ কুৱেশ্যন হয় যে ৰ' কাক কোৱা হয় এইবিলাকক এক্সেলত এইবিলাকক ৰ' বুলি কোৱা হয় অ'কে আমি নৰ্মেলি গম পাওঁ এখন টেবুলত এইবিলাক ৰ' অ'কে পথালৈকে যিবিলাক থাকে আৰু কুলম মানে হৈছে এইবিলাক কুলম অ'কে তো ৰ' আৰু কুলমৰ ইণ্টাৰছেকশ্যন মানে এই এটা ঘৰ ইয়াক কি বুলি কোৱা হ'ব এইবিলাকক প্ৰত্যেককে এটা এটা চেল বুলি কোৱা হ'ব চেল বুলি কোৱা হয় ঠিক আছে চেল বুলি কোৱা হয় বহুত আনসাৰ কৰিছে ভেৰি গুড ওকে নেক্সট কুৱেশ্যন পিনে মুভ কৰিছোঁ নেক্সট কুৱেশ্যন দ্য শৰ্টকাট কে কণ্ট্ৰল প্লাছ ভি ইজ ইউজ ফৰ কণ্ট্ৰল প্লাছ ভি মানে কি পেষ্ট হয়নে কণ্ট্ৰল প্লাছ ভি হৈছে পেষ্ট মই গোটেইকেইটা শৰ্টকাট কৈ দি আছোঁ CTRL মানে কণ্ট্ৰল কণ্ট্ৰল প্লাছ চি মানে হৈছে কপি কৰিবৰ কাৰণে ইউজ কৰা হয় হয়নে কণ্ট্ৰল প্লাছ এক্স মানে হৈছে কি কাট মানে কি মুভ ওকে কাট মানে হৈছে মুভ কৰি দিয়া হয়নে তাৰপিছত হৈছে কণ্ট্ৰল প্লাছ ভি মানে হৈছে এইটো পেষ্ট কৰিবৰ কাৰণে হয়নে কপি পেষ্ট বুলি যে কওঁ তাৰপিছত কণ্ট্ৰল CTRL প্লাছ কি আছে এছ মানে হৈছে সেভ কৰিবৰ কাৰণে হয়নে তাৰপিছত কি আছে CTRL প্লাছ এক্স নহয় জেড মানে আনডু এইটো আনডু কৰিবৰ কাৰণে কণ্ট্ৰল প্লাছ জেড ওকে CTRL প্লাছ ৱাই কি হয় এইটো ৰিডু আকৌ এবাৰ কৰিবৰ কাৰণে সেম কাম যদি বাৰে বাৰে কৰিব লাগে কণ্ট্ৰল প্লাছ ৱাই হয়নে ওকে আপোনালোক বহুতে জানে কোনোনে নাজানিব পাৰে ডেট ইজ মই আপোনালোকে বুজাই দি আছোঁ ৰিডু ভেৰি গুড বহুতে কৈ আছে কিবা ৰৈ গ'ল নেকি আৰু হ'ব মনত পৰিলে মাজে মাজে কৈ যাম ঠিক আছে এইবিলাক শৰ্টকাট ইয়াৰ উপৰি কম্পিউটাৰ এটা ডাইৰেক্টলি শাটডাউন কেনেকৈ কৰে Alt plus F4 okay Alt plus F4 কম্পিউটাৰ শাটডাউন ডাইৰেক্ট কৰিব পাৰি okay ৰিফ্ৰেছ কেনেকৈ কৰে কম্পিউটাৰ এটা ৰিফ্ৰেছ কৰিবৰ কাৰণে বা এটা ব্ৰাউজাৰ ৰিফ্ৰেছ কৰিবৰ কাৰণে কি F5 okay তাৰপিছত কেতিয়াবা আহিব পাৰে যে ফাইল ৰিনেম কৰিবৰ কাৰণে এইটো খুব আহি থাকে এইটো কোৱেশ্চন ফাইল এটা ৰিনেম কৰিবৰ কাৰণে কোনটো ফাংচন কি ইউজ কৰা হয় সেয়া হৈছে F2 okay F2 ঠিক আছে এইবিলাক কমন কুৱেশ্চন আহি গৈছে বিভিন্নবাৰ আৰু আহিব ভৱিষ্যতে ঠিক আছে সো কন্ট্রোল প্লাস ভি মানে হৈছে পেস্ট কিবা এটা বস্তু কপি কৰাৰ পিছত বা কাট কৰাৰ পিছত তাক পেস্ট কৰিবৰ কাৰণে কন্ট্রোল প্লাস ভি ইউজ কৰা হয় ঠিক আছে আৰু এটা পাহৰি গলো মই কন্ট্রোল প্লাস এ মানে সিলেকশন অল ওকে কিবা এটা প্যাৰাগ্ৰাফ নাইবা কিবা এটা বিশেষ লাইন আপুনি কন্ট্রোল প্লাস এ কৰিলে গোটেইখিনি সিলেকশন হৈ যাব ওকে which of the following is not an operating system এটা operating system নহয় OS নহয় ওকে কোনটো OS নহয় Windows 2 হয় Linux হয় DOS হয় Oracle নহয় okay Oracle is not an operating system DOS তো এটা পুৰণি operating system আছিল Oracle is not an operating system whereas it is a database management system DBMS বুলি কোৱা হয় okay DBMS হয় next question IP address is used to identify okay IP address আপোনালোকে গমে পায় ন এতিয়া কোনোবা দুধৰ্ষ অপৰাধীক যদি ধৰিবলগীয়া হয় বা তেনেকুৱা ধৰণৰ পুলিচে বা বিভিন্ন ক্ষেত্ৰত যদি এগৰাকী ব্যক্তিৰ লোকেশন ট্ৰেক কৰিবলগীয়া হয় ইয়া IP এড্ৰেছৰ জৰিয়তে কৰিব পাৰি ওকে তো ইয়াত কোৱা হৈছে IP এড্ৰেছ এটা ওয়েবসাইট হয় এ কম্পিউটাৰ অন এ নেটৱৰ্ক হয় এ সফটওয়্যাৰ এ হাৰ্ডওয়্যাৰ ডিভাইস সফটওয়্যাৰ নহয় হাৰ্ডওয়্যাৰো নহয় ওয়েবসাইট নহয় এ কম্পিউটাৰ অন এ নেটৱৰ্ক ওকে নট অনলি এ কম্পিউটাৰ আজিকালি মোবাইল এটাও কম্পিউটাৰ হয় ওকে সো তাকে বুজা হৈছে যে এটা সিস্টেম কোনো নেটৱৰ্কত থকাটোকে বুজায় ওকে অপশন বি এ কম্পিউটাৰ অন এ নেটৱৰ্ক নাও হোৱাট ইজ দ্য ফুল ফৰ্ম অফ IP মানে হৈছে ইন্টাৰনেট প্ৰটোকল ওকে পৰীক্ষাত আহি থাকে IP মানে হৈছে ইন্টাৰনেট প্ৰটোকল ওকে ইন্টাৰনেট প্ৰটোকল ওকে নেক্সট কোৱেশ্চন The full form of URL অকমান আগতে কৈছিলো Uniform Resource Locator okay option A is the correct answer
ইউনিফৰ্ম ৰিসোৰ্স লোকেটৰ URL মানে কি হয় আপোনালোকে যেতিয়া ফোন এটা খুলিব না এটা টেব খুলিব গুগল ক্ৰমত ইয়াতে আপোনাৰ একাউণ্টটো থাকিব এই ওপৰত HTTP এনেকে লিখা থাকে ন তো এই যেটো নতুনকে এটা টেব খোলা হয় এইটোত আপুনি URL বুলি কোৱা হয় ওকে আৰু HTTP মানে হাইপাৰ টেক্সট ট্ৰান্সফাৰ প্ৰটোকল হয় না এইটো আপোনালোকে নিশ্চয় জানে ওকে in MS Word shortcut K for control plus Z মানে কি undo কিবা এটা কাম কৰিছে ভুল হৈ গল let's say MS Word আপোনালোকে কিবা টাইপ কৰি আছে বা পাৱাৰ পইণ্টত কিবা বনাই আছে কিবা এটা ভুল হৈ গল বা হঠাৎকে আঙুলিত লাগি বেয়া হৈ গল কিবা লিখা এটা তাক undo কৰিবৰ কাৰণে control plus Z টিপা হয় ওকে undo কৰিবৰ কাৰণে কপি কৰিবলৈ control plus C save কৰিবলৈ control plus S আৰু redo কৰিবলৈ control plus Y ওকে redo কৰিবৰ কাৰণে okay next question which among the following is an open source operating system okay মই অকমান আগতে কৈছিলো open source operating system কোনটো হয় সেয়া হৈছে linux is an open source OS okay আৰু linux basically কোনো malware attack কৰাটো সহজ নহয় unlike to windows okay malware মানে ভাইৰাছ বা তেনেকুৱা ট্ৰজান এইবিলাক হ'ব পাৰে okay the unit of speed of a printer okay ji amar printer eta output device hoy na ei printer or unit ki hoy ei printer or unit hoy line per inch okay line per inch okay line per inch line per minute line character line per minute come on option B line per minute inch no hoy come on সেকেন্ডত কলো না লাইন পার মিনিট হয় ইঞ্চ নহয় কনফিউজ হৈ যাব পৰীক্ষাত মনত ৰাখিব সময়টো চোৱা হয় যে কিমান লাইন প্ৰতি মিনিটত ড্ৰ কৰিব পাৰে দ্যাট ইজ দা ইউনিট অফ এ প্ৰিন্টাৰ ওকে হয়নে যেনেকৈ আমাৰ পিক্সেল থাকে ন পিক্সেল ওকে ডট পার ইঞ্চ ইয়াৰ ইউনিট হয় ওকে যেনেকৈ আমি যদি কওঁ 1024 পিক্সেল HD হয় না 1024 into 1920 হয় নেকি হয় না 1080 ক্ষমা কৰিব 1080 into 1920 এইটো হয় আমাৰ যি ইউটিউবত আপোনালোকে ৰেজলিউশন চাই আছে থাম্বনেইল হ'ব পাৰে বা আপোনালোকে নরমাল সিনেমা এখন চালে 8 পিক্সেলত চাই HD যদি হয় 1080 into 1920 ওকে তো ইয়াৰ মিনিং কি হয় যে ইয়াৰ মিনিং হৈছে যে দীঘলত এটো ওয়াইড আৰু এটো হৈছে হাইট 1024 হাইট এটো হাইট তো এইখিনি পিক্সেল আছে ওকে এইখিনি ডটস পার ইঞ্চ আছে 1 ইঞ্চত 1024 ডটস আছে ঠিক আছে আমি যদি কও যে 50 মেগাপিক্সেল ওকে মেগাপিক্সেল আমি ক্যামেরাত কও ন মেগাপিক্সেল তো মেগাত কিমান আছে 10 to the power 6 মানে 50 into 10 to the power 6 পিক্সেল আছে পার পিক্সেল ডটস আছে পার ইঞ্চ ওকে তো পিক্সেল শব্দটো হেতুয়ে হয় ডটস পার ইঞ্চ which among the following is non volatile memory okay non volatile memory মানে যেটো আমাৰ permanent memory হয় okay RAM to এটা কি হয় volatile হয় না which of the following is a non volatile memory কক কোনটো হ'ব non volatile কোনটো হ'ব cache ROM register ROM to হয় না ROM non volatile বাকি বিলাক volatile হ'ব পাৰে okay cache হ'ব পাৰে RAM to হয় register হ'ব পাৰে okay ROM is a non volatile memory which company developed the Windows operating system okay Windows কোনে কৰিছে Windows operating system কৰিছে আমাৰ মাইক্ৰোসফটে okay মাইক্ৰোসফট আপোনালোকে গমে পায় which part of the CPU perform calculation and logical operation মই অলৰেডি কৈছো হয় না কোনটো পাৰ্টে কৰে arithmetic and logic unit যাক আমি যদি অপচনত নাপাও দেন CPU হ'ব পাৰে সো ইয়াত কি আছে ALU আছে গটিকে ALU হ'ব okay arithmetic and logic unitৰ কাম হৈছে যেবিলাক আমাৰ calculation or we can say the logical operation সিখিনি আমাৰ logical operation থাকে okay which device is used to convert digital signals into analog signals okay digital signal of analog signal convert কৰিবৰ কাৰণে কোনটো ইউজ হয় router ইউজ হয় switch ইউজ হয় modem ইউজ হয় না hub ইউজ হয় okay কওকচোন okay education answer কৰক সব option C কৈ আছে
যোনে যোনে অপশন সি কৈ আছে কাৰেক্ট মডাৰ্ন ইজ দ্য কাৰেক্ট আনসাৰ ওকে মডুলেটৰ ডিমডুলেটৰ ই কি কৰে যে যিবিলাক ডিজিটেল সিগনেল আছে তাক এনালগ সিগনেললৈকে কনভাৰ্ট কৰে ওকে which is the first page of an website এটা websiteৰ প্ৰথম পেজটো কি বুলি কোৱা হয় web page কোৱা হয় home page কোৱা হয় index page কোৱা হয় search page কোৱা হয় কোনটো কোৱা হয় it is home page okay home page মানে আপোনালোকে গমে পায় আজিকালি যেনেকৈ ফেসবুক খোলাৰ লগে লগে ইয়াত যদি ফেসবুকত আহে ন ইয়াতে কি আছে একাউণ্টটো থাকিব ইয়াতে মেসেঞ্জাৰ থাকিব ইয়াত ভিডিঅ'ৰ টেপ থাকিব হয় না ইয়াত আপোনাৰ হোম থাকিব ইয়াত আপোনাৰ নোটিফিকেশন থাকিব তো এই যে প্ৰথম পেজটো খোলা খায় ন এয়া হৈছে কি আমাৰ হোম পেজ ঠিক আছে which of the following is not a programming language তলত উল্লেখিত কোনটো এটা প্ৰগ্ৰামিং ল্যাঙ্গুৱেজ নহয় ওকে পাইথন জাভা এমএছ এক্সেল সি++ গমে পাইছে হয় না কোনটো নহয় প্ৰগ্ৰামিং ল্যাঙ্গুৱেজ পাইথনটো হয় হাই লেভেল ল্যাঙ্গুৱেজ হয় ওকে জাভা হাই লেভেল ল্যাঙ্গুৱেজ হয় সি++ হাই লেভেল ল্যাঙ্গুৱেজ হয় ওকে সি যদি থাকিলে সিও আমাৰ প্ৰগ্ৰামিং ল্যাঙ্গুৱেজ আছে এমএছ এক্সেল এটা এপ্লিকেশন সফটওয়্যাৰ হয় ওকে এপ্লিকেশন সফটওয়্যাৰ মনত ৰাখিব okay ms excel is an application software ms excel hobo pare ms powerpoint hobo pare ms word hobo pare okay ইয়াৰ উপৰি আৰু আছে বিভিন্ন ঠিক আছে তো এইবিলাক হৈছে এটা application software which of the following memory has highest speed okay তলত উল্লেখিত কোনটো মেমৰিৰ স্পীড হাইয়েষ্ট হয় মই অলৰেডি ডিসকাস কৰিছো হয় না ডিভিডি এটা মেমৰি হয় হাৰ্ড ডিস্ক মেমৰি হয় ৰেম মেমৰি হয় কেচ মেমৰি হয় কাৰেক্ট আনসাৰ ইজ কেচ মেমৰি কি হয় বহুত স্পিডি হয় না অৰ্থাৎ আমি যিবিলাক বস্তু ফ্ৰিকুৱেন্টলি সাৰ্চ কৰি থাকো বা এটা বিশেষ পোৰ্টেল বা ওয়েবসাইটত আমি যদি ফ্ৰিকুৱেন্ট ভিজিট কৰি থাকো তো আমাৰ যিবিলাক ডাটা হেবিলাক কেচ মেমৰি ষ্টৰ কৰি ৰাখে আৰু সেই হিচাপে যদি আমি ফিউচাৰ ভিজিট কৰো তো তাক আমাক ইজিলি ৰিডাইৰেক্ট কৰাই দিয়ে ন ইজিলি আমি সেই বিশেষ স্পটটোত গৈ পাওঁ ওকে সো দ্যাট ইজ why cache is the fastest memory okay next question what is the full form of http okay এইবিলাক কোৱেশ্চন বহুত আহিছে কিমান কম আৰু ন এইবিলাক কোৱেশ্চন তো আপোনালোকে বহুত বাৰ আনসাৰ কৰিছে হাইপাৰটেক্সট ট্ৰান্সফাৰ প্ৰটোকল অপশন বি ইজ দা কাৰেক্ট আনসাৰ হাইপাৰটেক্সট ট্ৰান্সফাৰ প্ৰটোকল http আপোনালোকে কোড দেখিবলৈ পায় চাবচোন http এনেকৈ থাকে ন তাৰ পিছত কি লিখা হ'ব www.studyinsights.in আপোনালোকে আমাৰ ওয়েবসাইটত ভিজিট কৰিব পাৰে এনেকৈ তো দেখিব এই http থাকে এইবিলাক হৈছে হাইপাৰটেক্সট ট্ৰান্সফাৰ প্ৰটোকল এটা বিশেষ প্ৰটোকল হয় যেটোৰ জৰিয়তে যেটো কিছুমান ওপৰৰ লেভেলৰ এডভান্স লেভেলৰ টেক্সট হয় কিছুমান তো কোৱা হয় হাইপাৰটেক্সট আৰু ট্ৰান্সফাৰ প্ৰটোকল মানে এটা বিশেষ প্ৰটোকলৰ মাজেৰে হেয়া ট্ৰান্সফাৰ হয় ঠিক আছে which type of computer memory is temporary and first okay কোনটো টেম্পৰাৰী হয় আৰু ফাৰ্স্ট হয় হেয়া হৈছে আমাৰ কি RAM definitely হয় না RAM is the correct answer random access memory who is known as the father of computer কাক কোৱা হয় এলেন টিউৰিংক কোৱা হয় চাৰ্লছ বেবেজ জন ভন নিউমেনক কোৱা হয় নে বিল গেটছক কোৱা হয় প্ৰীতমে কৈছে টোপনি আহিছে টোপনি যোৱা আকৌ কালি চাবা ক্লাছটো হয় না কোনটো টোপনি আহিলে হয় না father of computer চাৰ্লছ বেবেজক কোৱা হয় ওকে চাৰ্লছ বেবেজ এটা ইন্টাৰেষ্টিং ফ্যাক্ট কো আপোনালোকক টোপনি লাগিছে যদি এই কোৱেশ্চনটো আমিতো অসমীয়া মাধ্যমত পঢ়া ষ্টুডেন্ট আছিলো ক্লাস 7 ত যেতিয়া পঢ়িছিলো ক্লাস 7 নে 6 ত আমাৰ নতুনকৈ কম্পিউটাৰ ইন্ট্ৰোডিউস হৈছিল তেতিয়া ওকে 2004-5 ৰ কথা থাকে 2005-6 মানৰ কথা তো তেতিয়া কি হৈছিল যিখন কিতাপ আছিল কম্পিউটাৰৰ তাত অসমীয়াত লিখা আছিল যে চাৰ্লছ বেবেজক এনেকৈ লিখা আছিল দেই কম্পিউটাৰৰ জনক বুলি কোৱা হয় এনেকৈ লিখা আছিল জনক বুলি কোৱা হয় ওকে এনেকৈ লিখা আছিল তো আমি ইমান বছৰে ক্লাস 9-10 মানলৈকে বিশেষকৈ মই আৰু কিছুমান মোৰ লগৰ চাৰ্লছ বেবেজক এগৰাকী ইন্ডিভিজুৱেল বুলি ভাবিছিলো whereas এই কজ ইটো হয় ন এই কটো মানুহজনৰ কথা কৈছে সেই ব্যক্তিজনক বুলি কোৱা হৈছে ৰিয়েল হয় চাৰ্লছ বেবেজ তো আমি ভাবিছিলো চাৰ্লছ বেবেজক মানুহজনৰ নামে বেবেজক হয় ওকে 5-6 বছৰ পিছতে গম পাইছো father of modern computing very good বহুতে কৈ আছে correct
In Excel, Control plus S is used for. Control plus S মানে save. মানে save কৰিব কাৰণে Excel Control plus S use কৰা হয়. Okay. Which of the following is a secondary storage device? Secondary storage কোনটো হয়? RAM, ROM, register, hard disk. Hard disk হয় নে? Register বিলাক কি হয়? IC sheet বিলাকক কোৱা হয়. Okay. তো ইয়াত কোৱা secondary storage কোনটো হয়? সেয়া হৈছে hard disk. Okay. Okay. আপোনালোকে মোক কমেন্ট কৰক যেহেতু আপোনালোকে একে কোৱেশ্চন কৰি পেলাই বৰ হৈছে আপোনালোকে মোক কক যে ফাৰ্স্ট জেনাৰেশন কম্পিউটাৰত কি ব্যৱহাৰ কৰা হৈছিল কি ইউজ কৰা হৈছিল ওকে এতিয়া যেনে প্ৰসেসৰ থাকে মানে এতিয়া মাইক্ৰো প্ৰসেসৰ থাকে কম্পিউটাৰত এটা ফিফথ জেনাৰেশন কম্পিউটাৰ আমাৰ বৰ্তমান কম্পিউটাৰ বিলাক ফিফথ জেনাৰেশন হয় ওকে সো ফাৰ্স্ট জেনাৰেশন কম্পিউটাৰত কি ব্যৱহাৰ হৈছিল কমেন্টত জনাওক ঠিক আছে জিমিয়া কৈছে ভেৰি গুড পৰিয়ে কৈছে বিটুয়ে কৈছে ভেকুয়াম টিউব ওকে ভেৰি গুড ভেকুয়াম টিউব পৰীক্ষাত আহি থাকে ওকে ভেকুয়াম টিউব পেইডত মই এইবিলাক বস্তু ডিটেইলছত পঢ়াইছো ইউটিউবতো লাগাইতে আনি অকমান সেকেন্ড জেনাৰেশনত কি হৈছিল সেকেন্ড জেনাৰেশনত হৈছিল ট্ৰানজিস্টৰ মনত ৰাখিব এইবিলাক বস্তু পৰীক্ষা ডাইৰেক্টলি আহে সেকেন্ড জেনাৰেশনত ট্ৰানজিস্টৰ থাৰ্ড জেনাৰেশনত কি হৈছিল আইসি থাৰ্ড জেনাৰেশনত কি হৈছিল আইসি ইন্টিগ্ৰেটেড সার্কিট ইয়াক কোৱা হয় ইন্টিগ্ৰেটেড সার্কিট ওকে মুন্না ভাই এমবিবিএস সার্কিট নহয় আৰু দেই ইন্টিগ্ৰেটেড সার্কিট মানে হৈছে আইসি ঠিক আছে থার্ড জেনারেশন লৈকে গম পালো ফোর্থ জেনারেশনত কি হৈছিল ভিএলএসআই ফোর্থ জেনারেশনত কি হৈছিল ভেরি লার্জ স্কেল ইন্টিগ্রেটেড সার্কিট ওকে VLSI very large scale integrated circuit VLIC okay very large scale integrated circuit আৰু ইয়াৰ পিছত আমি যদি চাও ultra large scale integrated circuit ইউজ হৈছিল okay উল্টা হল ultra large scale integrated circuit okay এয়া হৈছিল fourth generation আৰু fifth generation কি হৈ আছে এতিয়া মাইক্ৰো প্ৰসেসৰ okay fifth generation এটা কি হৈছে মাইক্ৰো প্ৰসেসৰ যেবিলাকক আমি চিপ বুলি কওঁ চিপ এইবিলাক আলু চিপ নহয় ঠিক আছে পটেটো চিপস নহয় এইবিলাক চিপস হৈছে ৰেজিস্টাৰ মাইক্ৰো চিপস যেবিলাকৰ জৰিয়তে আসলতে আমাৰ এটা সিস্টেম চলি আছে দা বেসিক ফান্ডামেন্টাল ইউনিট অফ এ কম্পিউটাৰ ওকে সো কারেক্ট আনসার হবে হার্ড ড্রাইভ বা হার্ড ডিস্ক ওকে firewall in computer is used for which of the following reason okay firewall কিহৰ কাৰণে ব্যৱহাৰ কৰা হয় yes it is the generation of artificial intelligence হয় না artificial intelligence ৰ ব্যৱহাৰ কি হৈছে নহৈছে নাজানো কিন্তু ফেসবুক ইউটিউবত ভিডিও বনাবটো ভাল ব্যৱহাৰ হৈছে কেদিনমান আগতে এজনী ছোৱালীক ডলফিনে খাই পেলালে হয় না Firewall in computer is used for কিহৰ কাৰণে ইউজ কৰা হয় data encryption virus protection filtering network traffic and speeding up system option C is the correct answer filtering network traffic okay option C বহুতে কৈ আছে okay জিমিয়া কৈছে জেসিকা হয় না জেসিকা আকৌ আমাৰ অসমৰ বুহাৰী বা যেবিলাক নতুনকে ফেসবুকৰ জন্ম হৈছে হেবিলাকৰ কাৰণে ভাল হৈছে ওপৰৰ পৰা এআই ভিডিও এটা পাই পেলা ভয়েস ওভাৰ দিব আপুনি মোৰ ঘৰত আহক মই আপোনাৰ ঘৰত যাম হয়নে ঠিক আছে অপশন সি ইজ দা কারেক্ট আনসার তো এআই ইউজ হৈ আছে অসমত তেনেকে হয়নে ফলোৱাৰ্স নন ফলোৱাৰ্স ষ্টাৰ সেন্ড কৰা কৰি ওকে হেয়া হৈছে আৰ্টিফিশিয়াল ইন্টেলিজেন্স সো ফায়াৰৱাল যেটো হয় সেইটো আমাৰ বিশেষকৈ নেটৱৰ্ক ট্ৰাফিক বিলাক থাকে অৰ্থাৎ আমাৰ নেটৱৰ্কত বহুত বেয়া বস্তু থাকে তাক ফিল্টাৰ আউট কৰিবৰ কাৰণে ফায়াৰৱাল ইউজ কৰা হয় ঠিক আছে ওকে নেক্সট কোৱেশ্চন আপুনি মুভ কৰিছে which shortcut key is used to refresh a web page okay এটা web page refresh কৰিবৰ কাৰণে যেনেকে কম্পিউটাৰ ৰিফ্ৰেশ কৰিবৰ কাৰণে F5 ইউজ কৰা হয় একেদৰে web page এটা ৰিফ্ৰেশ কৰিবৰ কাৰণে কোনটো ফাংচন কি ব্যৱহাৰ কৰা হয় F5 okay F5 next question which of the following is an output device keyboard mouse scanner projector cock okay keyboard mouse এটো ইনপুট হয় scanner projector ভিতৰত কোনটো হয় cock এটো question option D very good projector is an output device
ওকে প্ৰজেক্টৰত আমি কি বস্তু এটা দেখা পাওঁ ন প্ৰজেক্টৰ মানে গম পাইছে য'ত আচলতে সিনেমা চাব পাৰি য'ত প্ৰেজেন্টেশন দিয়া হয় সেইবিলাক ওকে what does IP in IP address stands for IP মানে মই অলৰেডি কৈছো ইন্টাৰনেট প্ৰটোকল ওকে অকমান আগতে কৈছিলো IP মানে হৈছে ইন্টাৰনেট প্ৰটোকল ওকে next question the shortcut key control plus A মানে select all okay option A select all the default extension of an MS Word document in newer version is okay ইয়াত কি কোৱা হৈছে যে আমাৰ MS Word এটা এক্সটেনশন ফাইল এক্সটেনশন কি হয় ডিফল্ট অৰ্থাৎ কিবা এটা ফাইল যদি খুলে MS Excel ওকে তো হেতু কেনেকে সেভ হয় আৰু ইয়াত কি কোৱা হৈছে নিউৱাৰ ভাৰ্সন ওকে নতুনকে আগতে অকমান বেলেগ আছিল এতিয়া বেলেগ হৈছে ওকে কোনটো হয় .xls হয় নে .pptx হয় .docx হয় .txt হয় ভেৰি গুড বহুতে কৈ আছে .docx ওকে আগতে আছিল ক্ষমা কৰিব .doc আছিল ডকুমেন্ট ইয়াৰ মিনিংটো হয় না আগতে আছিল .xl আছিল এটা xl কেস আহি গল ওকে এটো এক্সেলৰ ফাইল .ppt 0 কিয় লিখি আছো .pptx ওকে পাৱাৰ পইণ্টৰ কাৰণে তো বুজি পাইছে না যোনে নতুনকে চাই আছে বুজি নাপাব পাৰে চাওক MS অফিসত তিনিটা প্ৰধান বস্তু আছে MS অফিস সেই তিনিটা কি হয় এটা হৈছে পাৱাৰ পইণ্ট এটা হৈছে MS অফিস ওকে আৰু এটা হৈছে MS Excel ওকে গুটেই কেইটাৰ কাম বেলেগ বেলেগ পাৱাৰ পইণ্টত যেনে মই যেটো ক্লাছ লৈ আছো হে পাৱাৰ পইণ্টত লৈ আছো ওকে MS অফিসত আপুনি যদি গৈ পেলাই কবাত এখন এপ্লিকেশন ডিটিপি কৰে হে আজিৰ ডেটত আপোনালোকে MS অফিসত কৰিব আৰু MS Excelত কি হ'ব সাৰ্টিফিকেট বনোৱা মাৰ্কশিট বনোৱা হয়নে ফৰ্মুলা বহু এইবিলাক MS Excelৰ কাম তো MS Excelত যেতিয়া ফাইল এটা সেভ হয় আজিকালি .xls এনেকে সেভ হয় ওকে .xls যদি MS অফিসৰ এটা ফাইল সেভ কৰো .docx আৰু পাৱাৰ পইণ্টত .pptx এনেকে সেভ হয় ওকে নতুন ফাইল আগত কি আছিল .ppt আছিল সিম্পল .doc আছিল সিম্পল আৰু .xl আছিল সিম্পল এতিয়া গুটেই কেইটাতে এটা এটা x আহিছে আৰু এক্সেলৰ এটা s আহিছে ওকে কাৰেক্ট আৰু টেক্সট তো হৈছে নরমাল টেক্সট যেবিলাক টেক্সট txt মানে টেক্সট .txt okay the networking that is LAN in networking LAN stands for LAN or meaning to ki hoy okay jenake Wi-Fi what is the full form of Wi-Fi question pune pare what is the full form of Wi-Fi Wi-Fi er full form ki hoy ami Wi-Fi je koi thaku Wi-Fi dia hoy na aji kali lora sole khub hotspot de hoy na free fire kheli okay Wi-Fi er full form ki hoy kune pare comment to janao what is the full form of Wi-Fi very good BK koise wireless fidelity very good wireless fidelity okay wireless fidelity Wi-Fi okay jeneke LAN mane local area network okay local area network okay eta ase WAN porikha na ahe etu hoise wide area network okay to LAN aru WAN mane ki WAN or area to অকমান ডাঙৰ হয় ওকে LAN মানে কি আপুনি LANত কানেক্ট কৰিব লাগিব এটা কেবল ওকে LAN যেনে আমাৰ হোস্টেল বিলাকত থাকে কলেজ বিলাকত থাকে হয় না যে পিসি এটাত যদি আপুনি পিসি এটাৰ সন্মুখত বহি আপুনি আৰু LAN এনেকে কানেক্ট কৰি লব লাগিব ওকে তেতিয়া আমি নেট কৰিব ইন্টাৰনেট ইউজ কৰিব পাৰিম Wi-Fi কি যে Wi-Fi এটা ৰাউটাৰ থাকিব এনেকুৱা ৰাউটাৰ এটা থাকিব ইয়াৰ পৰা কি হ'ব ট্ৰান্সমিশন গৈ পেলা Wi-Fi আহিব হয় না আৰু WAN মানে কি যেটা ওয়াইড এরিয়া এটা হয় ওকে WAN to common larger by advanced form of LAN হয় ঠিক আছে so correct answer option B hobo I think local area network okay what is the full form of PDF okay PDF or full form ki hoy kok education answer very important okay option B bole go ase eta very good portable document format hoy na portable document format okay PDF মানে হৈছে portable document format আমি যাকো স্যার PDF দিও এটা PDF এর ফুল ফর্ম আহিলে পরীক্ষা না পাহৰিব ঠিক আছে আপোনালোক খালি PDF লাগে এই PDF ঠিক আছে PDF আপোনালোকে মোক কওকচোন
JPG ৰ ফুল ফর্ম কি হয় JPG বা JPEG বুলি কোৱা হয় এতিয়া JPG ফর্মত যে ফটো বিলাক JPG ফর্মত থাকে ন ওকে JPG ৰ ফুল ফর্ম কি হয় what is the full form of JPG okay জ্যোতি প্ৰসাদ আগৰৱালা নেকি আগৰৱালা হলে তে এ লাগিব okay PDF মানে হৈছে portable document format হয় না আপোনালোকে আমাৰ PDF কোড পাব এই ক্লাছৰ PDF study inside official telegram channelত পাব আৰু PDF ৰ ফুল ফর্ম হৈছে portable document format now what is the full form yes joint photographic expert group very good জেক জৌটিয়ে কৈছে যোগী জ্যোতিৰ্ময় নাথে কৈছে বহুতে কৈ আছে বঢ়িয়া জিমিও কৈছে তো আগতে আছিলে JPG হয় না JPG মানে হৈছে joint photographic group এটা গ্ৰুপে ডিসকভাৰ কৰিছিলে এতিয়া JPEG বুলি কোৱা হয় JPEG ফরম্যাট ইয়াত এক্সপার্ট এটা আহি গৈছে এক্সপার্ট গ্ৰুপ ওকে joint photographic expert group okay next question the recycle bin in windows stores recycle bin কি কৰে recycle bin যিবিলাক deleted file হয় আজিকালি মোবাইলতো থাকে আগতে কম্পিউটাৰত বেসিক্যালি আছিল সো recycle binৰ কাম হৈছে এটা ডাস্টবিন হয় যত আমি যিবিলাক ফাইল ডিলিট কৰি ৰাখো সেইবিলাক ৰাখি দে আপ টু এ সার্টেন পিরিয়ড অফ টাইম আৰু যাতে তাক আমি কেতিয়াবা ভুলবশত ডিলিট হৈ গলে যাতে তাক আমি পিছত উলিয়াব পাৰো কিন্তু এটা সময় পিছত হেয়া আলটিমেটলি কি হৈ যায় এৰেজ হৈ গৈ থাকে ওকে ডিলিটেড ফাইল ষ্ট'ৰ কৰিব কাৰণে ৰিসাইকেল বিন আছে হয়নে which among the following is not a search engine okay search engine কোনটো নহয় কি আছে অপশনত গুগল এটা সার্চ ইঞ্জিন হয় না নহয় বিং ইয়াহু গুগল টু হয় সার্চ ইঞ্জিন বিং টু হয় ইয়াহু টু হয় ফেসবুক ইজ এ সোশ্যাল মিডিয়া রাইট ফেসবুক ইজ নট এ সার্চ ইঞ্জিন আজিকালি ফেসবুক তো এটা সার্চ ইঞ্জিনৰ লেখিয়াই হৈছে কিন্তু অ্যাকর্ডিং টু যদি আমি তার হেয়া চাও behavior চাও তার characteristics চাও it is not purely a search engine okay it is a social media Facebook is a social media platform right in MS Excel which symbol is used for formula okay eta formula MS Excel ত যদি formula এটা start কৰিব লগিয়া হয় তার আমি কোনটো তলত উল্লেখিত সিম্বল ইউজ করব okay তো formula fx বুলি থাকে আপোনালোকে জানে থাকে fx আৰু তাৰ পিছত এটা ইকুৱেল থাকে okay so MS Excel ত যিকোনো ফর্মুলা স্টার্ট কৰিব কাৰণে প্ৰথমতে ইকুৱেল সাইনটো আমি ইউজ কৰিব লাগে okay তো ইয়াত লেটস সে কি B4 সেল প্লাস C9 সেল আপোনালোকে যদি কৰি দিয়ে C9 আৰু তাৰ পিছত এন্টাৰ কৰি দিয়ে তেতিয়া আমাৰ আনসাৰ ওলাই যাব okay লেটস সে আমি fx এনেকে আছে ইকুৱেল টু B4 লিখিছে আৰু F2 লিখিছে okay তো এই যেটো B4 এটা সেল থাকিব ন এনেকে এটা সেল থাকিব তো নিশ্চয় এটো এইফালে ধৰক B আছে এইফালে 4 আছে তো এটো হ'ব B4 সেল ওকে আৰু ধৰক এইফালে F আছে এইফালে আমাৰ 2 আছে তো এটো হ'ব F2 সেল তো এটো সেলত যদি লেটস সে ইয়াতে কিবা এটা ডাটা আছে 6 বুলি আছে এটো ডাটা 6 বুলি আছে আৰু F2 এটো হয় F2 লেটস সে কি 2 বুলি আছে তো ইয়াৰ আনসার হ'ব 8 ওকে ফর্মুলাৰ কাম হয় হেয়া ঠিক আছে তো MS Excel ত ফর্মুলা ইউজ কৰাৰ আগত আমি কি ইউজ কৰো ইকুৱেল সাইনটো ইউজ কৰো বহুবাৰ পৰীক্ষাত আহি গৈছে ওকে সাম ইফ ইউজ কৰো বিভিন্ন ফাংশন আছে মাল্টিপ্লিকেশন ইউজ কৰো ওকে ইয়াত লিখা হৈছে নেক্সট কোৱেশ্চন which technology is used in compact disc okay আপোনালোকে গমে পায় CD মানে হৈছে compact disc CD cassette হয়নে তো CD মানে হৈছে compact disc আৰু ইয়াত কোনটো টেকনলজি ইউজ হয় ডাটা ষ্ট'ৰ কৰিব কাৰণে মই অলৰেডি কৈছো লেজাৰ টেকনলজি ওকে কোনোবা যদি ইয়াত আছা যোনে কমেন্ট কৰিব পাৰা what is the full form of laser লেজাৰৰ ফুল ফর্ম কি হয় ওকে লেজাৰ হয়না আমাৰ সৰু লৰা ছোৱালী মাউজাৰ পিস্তলত লেজাৰ লগায় আজিকালি লেজাৰ লগাই পেলাই থিয়েটাৰত গৈ পেলাই কোনোবাই গটিয়াও খায় হয়নে এই লেজাৰৰ ফুল ফর্ম কি হয় ওকে আৰু আপোনালোকে জনে পাৰে CCTVৰ ফুল ফর্ম কি হয় হেটো মোক জনাওক ওকে what is the full form of CCTV and what is the full form of laser है कोई धुरंधर जो इसको बोल सकता है लेजर माने की হয় light amplification by stimulated emission of radiance very good BK light amplification by stimulated emission of radiation very good light amplification by stimulated এবিলাক চাই লব দেই emission
of radiation. আমি যেতিয়া পঢ়িছিলো হায়াৰ সেকেন্ডাৰীত এইবিলাক পাইছিলো আপোনালোকেও নিশ্চয় পাইছে সায়েন্সত আছে হয়নে এইবিলাক বস্তু ওকে very good light amplification by stimulated emission of radiation ইয়াৰ পিছত closed circuit television বহুতে কৈছে CCTV মানে closed circuit television TV মানে television okay closed circuit television CCTV okay এইবিলাক বস্তু আমি আমাৰ ডেইলি লাইফত ইউজ কৰি থাকো বাট আমি ইয়াৰ ফুল ফৰ্মটো কেতিয়াবা নাজানো বা হয়তো আমি গুৰুত্ব নিদিওঁ ওকে লেজাৰৰ ফুল ফৰ্ম CCTVৰ ফুল ফৰ্ম CDৰ ফুল ফৰ্ম ওকে এইবিলাক জানিব লাগিব সো লেজাৰ টেকনলজি ইউজ হয় য'ত আমাৰ কম্পেক্ট ডিস্কত আপোনালোকে দেখিছে ন ডিস্ক এইবিলাক CD ডিস্ক এনেকুৱা ডিস্ক এখন থাকিব এটা মাজত হোল থাকে এনেকুৱা হয় না ওকে আমি এইবিলাকত কি চাইছিলো টেৰেনাম হয় না তাৰ পিছত তেনেকুৱা ধৰণৰ ফিল্মবিলাক চাইছিলো ন আগতে ওকে ওম শান্তি ওম এইবিলাক চাইছিলো তো ইয়াত কি থাকে এনেকুৱা লেজাৰ লাইট থাকে ন জিলিকি থাকে CD কেছেট বিলাক তো এই যেটো লেজাৰ থাকে হেতু আমাৰ বিশেষকে মেমৰিখিনি ষ্টৰ হয় সেই বিশেষ টেকনলজিটোৰ জৰিয়তে ওকে which shortcut is used for cutting a file or text okay cutting মানে মুভিং এটা ঠাইৰ পৰা আন এটা ঠাইলৈ কপি মানে কি কপি মানে এটা জায়গাৰ পৰা ফাইলটো কপি কৰি পেলাই আৰু এটা জায়গাত ইয়াৰ নিচিনা বনোৱা হৈছে ঠিক আছে বাট কাট মানে কি যে এটা জায়গাৰ পৰা গৈ পেলাই আন এটা জায়গাটো লৈ যোৱা হৈছে বাট ইয়াক ৰিমুভ কৰি দিয়া হৈছে এই বস্তুটো মুভ হৈ যাব ইয়াত এটো হৈছে কাট আৰু কাটিং এৰ কাৰণে Ctrl+X ঠিক আছে Ctrl+X ইয়াতে এগৰাকী কৈছে জুন্দাইমান গুন্ডা চাইছিলে বলে আপুনি জুন্দাইমান গুন্ডা চাইছে নেকি বঢ়িয়া next question the term fishing is related to what okay মাছ মৰা নেকি fishing মানে কি fishing or শিকাৰ আজিকালি বহুতে হয় এই fishing শব্দটোৰ অৰ্থ কি okay এটা ৰিয়েল লাইফ এক্সাম্পল মই আপোনালোকক দিম অপশন সি কৈ আছে হ্যাকিং হার্ডওয়্যার হয় নেকি কক ভাইরাস অ্যাটাক ইন্টারনেট ফ্রড হ্যাকিং হার্ডওয়্যার নেটওয়ার্ক মেইনটেনেন্স কোনটো হয় ফিশিং কক কোনে পাৰে লেটস সি ওকে বহুতে কনফিউজ হৈ আছে ইয়াতে হ্যাকিং দেখিবলৈ পাইছে ফিশিং মানে তো হ্যাকিং হয় বহুতে ভাবি আছে তো হ্যাকিং হয় নহয় কোনোবা কৈছে ইন্টারনেট ফ্রড হয় কোনোবা ভাইরাস অ্যাটাক এটোটো নহয় correct answer will be option B internet fraud okay internet fraud now phishing is not exactly a hacking okay hacking exactly no phishing ki hobo phishing ot apunak eta false ba eta odorkari apunak eta link banai dia hobo okay eta link dia hobo aru he link dot false information thakibo okay eta example diasun let's say ki এটো বস্তু খুব সার্কুলেট হৈছিল আমি যেটা পঢ়ি আছিলো ওকে লেটস সে কি আপোনাৰ নামটো লিখিব দিব your name কোনোৱে পঠিয়ালে যে your birthday gift name তাৰ পিছত your partner name বা your wife name ইবিলাক আহিব তাৰ পিছত ইয়াতে তলত love percentage আহিব 99% নে 100% এনেকুৱা আহে ওকে বাৰ কিমান পাৰ্সেন্ট এনেকুৱা আহে তো আপুনি এটো লিংক কোনোবা ফ্ৰেন্ডে পঠিয়ালে আপুনি ভাবিলে বা কি আহিছে ওপৰত পুৰা একেবাৰে এনেকা থাকিব ঠিক আছে আপোনালোকে ভাবিব বা বঢ়িয়া বস্তু আহিছে আপোনাৰ নামটো লিখিলে হয়নে ABC নামটো লিখিলে আপোনাৰ পাৰ্টনাৰ আপুনি মনে মনে যাৰ কথা ভাবিছে ইয়াতে লিখিলে ওকে জুনে পঠিয়াইছে কিছুমানে কি কৰে জুনে পঠিয়াইছে তেওঁৰে নাম লিখে তেওঁৰ নাম বুলে কি DEF ওকে তো লোডিং 99% 100% নেদিখুৱাই আপুনি যেতিয়া এই ডেটাটো এন্ট্ৰি কৰিব জুনে পঠিয়াইছিলে তেওঁৰ তাত গুচি যাব ওকে তো গম পাই যাব আপোনাৰ সিক্ৰেট কিন্তু প্ৰকৃততে এটো এটা গেম আছিল প্ৰকৃততে কি হয় যে কিছু মানে আপোনাৰ ডিটেইলছ যেনেকে আপোনাৰ ইউজাৰ আইডি পাসওয়ার্ড মাৰিব দিব আপুনি ভাবিব বা লোন আহিছে 10 লাখ টকাৰ লোন আহিছে কোনোবা লিংক পঠিয়াইছে আপোনাৰ ATM ৰ পাসওয়ার্ড পিন মাৰক বা আপোনাৰ ফোন পে নাম্বাৰ মাৰক OTP এটা আহিব মাৰক তো আপুনি মাৰি দিব সেইটো বস্তু জুনে ফিশিং কৰি আছে তেওঁৰ হাতত গুচি যাব সিম্পল এটা হ্যাকিং নহয় ফিশিং ইজ এন ইন্টারনেট ফ্রড ওকে ইট ইজ নট এক্স্যাক্টলি এন হ্যাকিং ওকে তো এই ফিশিং স্পেলিংটো চাই লব মাছ মৰা ফিশিং নহয় আৰু দেই এটা সময়ত ওলাইছিল আমি যেতে পঢ়ি আছিলো তেতিয়াও পাইছিলো ফিশিং কোনোবাই ফেসবুকে এনেকে ফিশিং কৰিছিল ঠিক আছে আপোনাক কিবা লিখিব দিব ইউজাৰ আইডি পাসওয়ার্ড মাৰিব তাৰ পিছত অন্য মানুহৰ তাত গুচি যাব জুনে
পঠিয়াইছিলে লিংকটো ঠিক আছে the shortcut for control plus p মানে print okay print কৰিব কাৰণে আমি ctrl plus p মাৰিলে printer option আহিব okay মানে সবে জানে এইটো আপোনালোকে correct the in networking when stands for already মই কৈছো wide area network option b is the correct answer wide area network the shortcut key control plus y হৈছে redo okay option a redo কৰিব কাৰণে control plus y vpn মানে কি what is the full form of vpn okay যেনে আমাৰ দেশত কিছুমান ওয়েবসাইট নুখুলে ওকে বা হয়তো কোনো অইন দেশত কিছুমান ওয়েবসাইট নুখুলে কিন্তু vpn লগালে আপুনি কি কৰিব পাৰিব আপোনাৰ লোকেশনটো হাইড কৰিব পাৰিব ওকে আপুনি ইন্ডিয়াৰ পৰাই ব্ৰাউজ কৰি আছে না আপুনি কানাডাত বহিয়া কৰি আছে না ইটালীত বহিয়া কৰি আছে আপুনি হাইড কৰিব পাৰিব সো দ্যাট ইজ vpn মানে ভাৰ্চুৱেল প্ৰাইভেট নেটৱৰ্ক ওকে virtual private network vpn okay option b is the correct answer education পৰীক্ষাত আহি থাকে দেই vpn মানে হৈছে virtual private network the storage capacity of an cd মই অলৰেডি কৈছো 700 mb এখন cd কেছেটৰ যি storage capacity হয় standard capacity 700 mb লৈকে থাকে তেতিয়াহলে ভাবি চাওক আমি আগতে 700 mb তে এখন সিনেমা চাই পেলাইছিলো হয়নে দুখন ডিস্ক থাকিছিলে 700 1400 mb okay which of the following is not a web browser go to web browser নহয় let us say google chrome এটা web browser হয় firefox হয় না firefox mozilla firefox safari হয় এটা হয় না safari code আছে ios ত আছে gmail is not a web browser it is a mail right it is a mail system messenger so আমি চাবলৈ গলে email service হয় gmail to whereas বাকি কেটা এটা web browser হয় correct ঠিক আছে so finally আমাৰ সেশনটো এইখিনিতে সমাপ্ত কৰিলে আমি অলমোস্ট 70 question discuss কৰিলো and I hope আপোনালোকে অকমান হলেও কনফিডেন্স লাভ কৰিছে ইট ওয়াজ এন ওয়ার্ম আপ সেশন question বিলা ইজি আছিল জুনে জুনে অলৰেডি কম্পিউটাৰ জানে বহুত ইজি পাব আৰু যাৰ কম্পিউটাৰত অলপো নলেজ নাই তেওঁলোকে অকমান সাহস পাব ওকে তো যদি হসাকে ভাল লাগিছে সেশনটো কমেন্ট কৰিব কমেন্টত জনাব যদি কন্টিনিউ কৰিব লাগে ম্যাৰাথন আজি এটা আছিল আৰু এনেকুৱা ম্যাৰাথন মই মাজে মাজে আনি থাকিম যদি হসাই ভাল লাগিছে কমেন্টত জনাব ঠিক আছে এনেকুৱা ধুনিয়াকে কোৱেশ্চন বিলাক পৰীক্ষাৰ আগলৈকে যিমানখিনি সম্ভৱ আনিম জাস্ট আপোনালোকে কমেন্ট কৰিব তেতিয়া আমি মোটিভেশন পাও আৰু আমি নতুন নতুন সেশন ব্ৰিং কৰিব কাৰণে সাহস পাম ঠিক আছে সো থ্যাংক ইউ এভৰিवन থ্যাংক ইউ ফৰ এটেন্ডিং দিস সেশন নেক্সট সেশনত পুনৰ লগ পাম টিল দেন টেক কেয়াৰ এন্ড গুড নাইট এভৰিवन গুড নাইট